Hello, hello, hello. Hello everyone, welcome back. So, and very good morning to all of you. আশা কৰিছো আপোনালোক সকলোৰে প্ৰস্তুতি ভালদৰে চলি আছে। চ' আমাৰ আপোনালোকে নিশ্চয় যথেষ্টখিনি পঢ়িলে বুলি মই ভাবোঁ আৰু হেৰি হৈছে চাগে পঢ়িছে চাগে আপোনালোকে নিশ্চয় কিন্তু কিছুমান কথা আছে লাইক আমাৰ যিটো আমাৰ লাষ্ট জুনত এইটো মাহতে আমাৰ জুনত দেন এগেইন মে'ত পাৰ্টিকুলাৰলি যিখিনি কাৰেণ্ট এফেয়াৰ্ছ ইত্যাদি আছিলে সেইখিনি আপোনালোকে কভাৰ কৰিছিলে নে বা 2026-ৰ যিখিনি মষ্ট ইম্পৰ্টেণ্ট যিখিনি টপিকছ আছিলে এণ্ড পাৰ্টিকুলাৰলি এনভাইৰনমেণ্ট ৰিলেটেড সেইখিনি আপোনালোকে কভাৰ কৰিছিলে নে? যদি কৰিছিলে ইটছ ভেৰি গুড নহ'লে আপোনালোকে এই পাৰ্টিকুলাৰ ভিডিঅ'টো চাব পাৰে ইয়াতে কিছুমান ইম্পৰ্টেণ্ট এক্সাম স্পেচিফিক পইণ্টছবিলাক লৈ আহিছোঁ যিবিলাক এনভাইৰনমেণ্ট ৰিলেটেড হয় চ' স্পেচিছ ইন নিউজ ইত্যাদি এণ্ড যিবিলাক পাৰ্টিকুলাৰলি 2026-ত আছে চ' নিশ্চয় আপোনালোকে 2025-ৰ খিনিতো থৰলি বহুতবাৰ গুচি চাগে ফ্ৰম ডিফাৰেণ্ট চ'ৰ্চেছ নহ'লে আপোনালোকে এই পাৰ্টিকুলাৰ ভিডিঅ'টো চাব পাৰে ইয়াতেও যথেষ্টখিনি আপোনালোকে ইনফৰমেশ্যনছবিলাক পাব চ' ষ্টাডি মেটেৰিয়েলবিলাক পাব আৰু আপোনালোকক মই এক্সপেক্ট কৰিছোঁ ডেট আপোনালোকে এটা পেন এণ্ড পেপাৰ লৈ পেলাই আপোনালোকে বহি যাব ঠিক আছে চ' আজি পাৰ্টিকুলাৰ ক্লাছটো আৰম্ভ কৰোঁ চ' য়েছ আমি চাম ইয়াতে আমি কিছুমান আমি টপিক্স লৈ আহিছোঁ এই গোটেইখিনি টপিক্স আমি কভাৰ কৰিম আজি অ'কে চ' কেইবাটাও টপিক্স আছে চ' এনেকুৱা নহয় যে ইট ইজ গোয়িং টু বি এ মাৰাথন বুলি নহয় বাট অফ কোৰ্চ যথেষ্টখিনি টপিক্স আমি ইয়াতে কভাৰ কৰিম ঠিক আছে চ' আৰু আপোনালোকৰ যদি এনি কাইণ্ড অফ ডাউট থাকে তেতিয়াহ'লে নিশ্চয় কমেণ্ট ছেকশ্যন ইজ ফ্ৰী আপোনালোকে তাতে জনাই গৈ থাকিব অ'কে চ' আৰম্ভ কৰোঁ হওক আজিৰ পাৰ্টিকুলাৰ ক্লাছটো Emperor penguins declared the endangered. Okay, so endangered হিচাপে declare কৰা গৈছে IUCN status যদি আমি চাওঁ endangered হিচাপে declare কৰা গৈছে Emperor penguin আপোনালোকে নিশ্চয় বহুত জাগাত চাইছে চাগে আৰু বহুত বেছি নিউজতো আছিলে আৰু ইয়াৰ IUCN statusটো আপোনালোকে জানাটো ইম্পৰ্টেণ্ট হয় Now, emperor penguins টো যদি আমি চাওঁ, it is one of the largest. Penguins বিলাক যদি আমি চাওঁ, different types আছে, কিন্তু emperor penguins টো আটাইতছে largest হয়, সেইটোৰ কাৰণে বহুত বেছি notable হয়। So it is the largest and the heaviest species of penguin native to Antarctica. Antarctica পোৱা যায়, sentinel species বুলিও আমি কোৱা যায়, তাৰমানে এইটো climate change reflect কৰি আছে। So এটা ইণ্ডিকেটৰ স্পেচিছ বুলিও আপোনালোকে ক'বলৈ পাৰে আইউচন ষ্টেটাছ হৈ গ'ল এণ্ডেঞ্জাৰ্ড আৰু ৰাফলি 10% পপুলেশ্যন ডিক্লাইন ফ্ৰম 2009 to 2018 সেইবাবে ইয়াক আমি এণ্ডেঞ্জাৰ্ড কেটেগৰীত আমি দিছোগে অ'কে কেটেগৰাইজ কৰিছো আণ্ডাৰ আইউচিএনত আমি এণ্ডেঞ্জাৰ্ড হিচাপে ৰাখিছো 2009-ৰ পৰা 2018-লৈকে 9 বছৰৰ ভিতৰত যদি আমি চাওঁ 10% পপুলেশ্যন কমি গৈছে আৰু পটেনচিয়েল ডিক্লাইন যদি আমি চাওঁ এপ্ৰক্সিমেটলি 50% ডিক্লাইন হৈ যাব পাৰে বাই দা 2080s কিন্তু সেইটো 2080s বুলি ইয়াতে লিখিছে অ'কে বাট মই ভাবো যে তাতছে আগতে চাগে কমি যাবগে অ'কে চ' আমাৰ যিটো আমাৰ ৰেটত আমাৰ স্পিচিছ বিলাক নোহোৱা হৈ গৈ আছে সেই হিচাপে চাব গ'লে এম্পেয়াৰ পেংগুইনছৰো বেয়া দিন আহিব পাৰে অ'কে দেন এগেইন নেক্সট আমাৰ ইয়াতে পাৰ্টিকুলাৰ ক্লাছত আমি নেশ্যনেল তাৰপিছত ইণ্টাৰনেশ্যনেল আৰু ৰিজনেল লেভেলত আমাৰ অসমৰো আমি কাৰেণ্ট এফেয়াৰ্ছ বিলাক চাম 2026-ৰ খিনি আমি চাম অ'কে চ' এটা হৈ গ'ল আমাৰ আব্ৰলহোছ নেশ্যনেল মেৰিন পাৰ্ক ক'ত আছে সেইটো জানাটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট হয় ইট ইজ পাৰ্টিকুলাৰলি ইন দা চাউথ এটলাণ্টিক অ'চেন আৰু ইয়াতে মেইনলি কিয় আমাৰ নিউজত আছিলে বিকজ অফ 15% ডিক্লাইন ইন কৰেল কভাৰ অ'কে চ' কৰেল ৰিফছ বা কৰেল পলিপ যিটো আমি কৰেল পলিপেদি বনাই কৰেল ৰিফছ বিলাক ৰাইট চ' আই হোপ আপোনালোকে এইখিনি হোমৱৰ্ক খিনি কৰিছে চাগে কৰেল কি হয় চ' এইখিনি কৰেলছ বিলাক যদি আমি চাওঁ তেতিয়াহ'লে 15% ডিক্লাইন হৈ গৈছে চ' সেইটোৰ কাৰণে এই পাৰ্টিকুলাৰ জেগাটো নিউজত আছিলে আব্ৰলহোছ নেশ্যনেল পাৰ্ক আৰু এইটো যদি আমি চাওঁ তেতিয়াহ'লে ব্ৰাজিল ক'ত আছে লোকেটেড সেই পাৰ্টিকুলাৰ প্ৰশ্নটো আহিব পাৰে that ক'ত আছে এই পাৰ্টিকুলাৰ নেশ্যনেল পাৰ্কটো then it is particularly Brazil so it is part of the Abrolhos bank holding the largest and the most biodiverse coral reef complex in the South Atlantic Ocean okay then again Sapir-Rose বুলিও কোৱা যায় মানে renowned for endemic mushroom shaped coral pinnacles so mushroom shaped okay mushroom shaped corals বিলাক আছে ইয়াতে সেইকেইটাক আমি কি বুলি কওঁ Sapir-Rose বুলি আমি কওঁ so কেতিয়াবা তেনেকুৱা ইম্পৰ্টেণ্ট টাৰ্মছ বিলাক আছে অ'কে সেই নেটিভ টাৰ্মছ বিলাক আছে সেই নেটিভ টাৰ্মছ বিলাক লৈ পেলাই আমাৰ UPSC কিন্তু গেম খেলি দিয়ে অ'কে চ' APSCও তেনেকুৱা নেটিভ টাৰ্ম বিলাক বেলেগ এটা কাণ্ট্ৰিৰ নেটিভ টাৰ্মটো দি দিব পাৰে আৰু সুধিব পাৰে আপোনালোকক ডেট এই পাৰ্টিকুলাৰ টাৰ্মটোৰ মিনিং কি হয় চ' আল্টিমেটলি চাব গ'লে এইটো এটা কৰেল শ্বেপ অ'কে মাছৰুম শ্বেপ কৰেলছ হ'ব অ'কে চেপেইৰ'জ বুলি আমি কওঁ নেক্সট নেশ্যনেল লেভেলৰ এটা নিউজ আছিলে about the কানহা অ'কে কানহা টাইগাৰ ৰিজাৰ্ভ অ'কে চ' ইয়াতে যদি আমি চাওঁ কেনাইন ডিষ্টেম্পাৰ ভাইৰাছৰ লগত নিউজটো আহিছিলে CDV বুলি আমি কওঁ অ'কে চ' কেনাইন ডিষ্টেম্পাৰ ভাইৰাছ এটা বহুত ডেডলি ভাইৰাছ হয় আৰু সেইটোৰ কাৰণে যদি আমি চাওঁ তেতিয়াহ'লে বহুত টাইগ্ৰেছ এণ্ড হাৰ 4 কাপছ অ'কে কানহা টাইগাৰ ৰিজাৰ্ভত অ'কে এজনী টাইগ্ৰেছ আৰু তাৰ 4টা পোৱালি 4টা কাপ বুলি কওঁ আমি ৰাইট তেওঁলোকে আমাৰ কি হৈছিলে ফৰ্ম এ ছাছপেক্টেড CDV আউটব্ৰেক স্প্ৰেড বাই ডমেষ্টিক ডগ চ' তাতে
সেই ডগছ যিখিনি আছে সেই ডগছ খিনিয়ে এই পাৰ্টিকুলাৰ বেমাৰটো স্প্ৰেড কৰি আছিলে বেমাৰটোৰ নাম হৈ গ'ল কেনাইন ডিষ্টেম্পাৰ ভাইৰাছ পাৰ্টিকুলাৰ অ'কে এইটো এটা পেথোজেন হয় অ'কে এইটো এটা পেথোজেন হয় চ' গতিকে বেমাৰ কৰি দিবলৈ পাৰে ইট ইজ হাইলি কণ্টেজিয়াছ ছিংগল ষ্ট্ৰেণ্ডেড RNA ভাইৰাছ অ'কে চ' তেনেকুৱা আমাৰ ডাবল ষ্ট্ৰেণ্ডেড RNA থাকে হয় নে তেনেকুৱা ছিংগল ষ্ট্ৰেণ্ডেড হয় এইটো পাৰ্টিকুলাৰলি ছিংগল ষ্ট্ৰেণ্ডেড RNA ভাইৰাছ বিলংগিং টু দা পেৰামক্সিভিৰিডে ফেমিলি affects domestic dogs so ultimately চাব গ'লে domestic dogs বিলাকে ইয়াৰ আমাৰ vector হয় transmit কৰে কোনে dogs বিলাকে maximum কৰে okay then again large felines okay felines বুলি ক'লে আমাৰ হেৰি তেনেকুৱা leopard okay large felines বুলি ক'লে leopard হৈ যাব তেনেকুৱা tiger হৈ যাব ঠিক আছে puma হৈ যাব সেইবিলাক then again canids বিলাককো হেৰি কৰে আৰু mustelids বিলাকতো কৰে ঠিক আছে then again historical precedent যদি আমি চাওঁ 2018ত অলৰেডি 2018ত এবাৰ অলৰেডি তেনেকুৱা এটা ঘটনা ঘটিছিল ওকে ক'ত ঘটিছিলে ইন দা গিৰ নেশ্যনেল পাৰ্ক গিৰ নেশ্যনেল পাৰ্কত অলৰেডি তেনেকা CDV ভাইৰাছ স্প্ৰেড হৈছিলে ওকে স্প্ৰেড কৰিছিলে আমাৰ কুকুৰবিলাকে ওকে আৰু এইবাৰ যদি আমি চাওঁ তেনেকুৱা সিমিলাৰলি আমাৰ হৈছিলে সো ইয়াতো যথেষ্টখিনি ডেথ হৈছিলে ওকে আমাৰ হেৰিবিলাকৰ লায়ন্স বিলাকৰ So Kanha Tiger Reserve was recently in the news because of this canine distemper virus CDV. So এইখিনি points আপোনালোকে মনত ৰাখিব next আহি গ'ল আমাৰ Bengo province Angola okay so Angola নামৰ যিটো জাগা আছে country আছে in the continent of Africa particularly ইয়াত আছে located okay তাৰে যদি আমি চাওঁ এইখিনি জাগাত লুৱাণ্ডা নামৰ এটা জাগা আছে সেই লুৱাণ্ডা নামৰ জাগাটোত কি হৈছিলে গাইস চাওক লেণ্ডশ্লাইড হৈছিলে সো লেণ্ডশ্লাইডটো আমাৰ অসমৰ কাৰণে বা অৰুণাচল প্ৰদেশত ইমান বেছি লেণ্ডশ্লাইড হৈ আছে ৰাইট আৰু ইটছ এণ্ড এভৰি ইয়াৰ হৈ থাকে কিন্তু এই লেণ্ডশ্লাইডটো অলপমান বেলেগ হয় কিয় কাৰণ এই লেণ্ডশ্লাইডটো হৈছিলে ইন এ গোল্ড মাইনিং এৰিয়া তাকো ইলিগেল হা এটা ইলিগেল আনৰেগুলেটেড এটা গোল্ড মাইনিং এৰিয়া এটা আছিলে আৰু সেই পাৰ্টিকুলাৰ গোল্ড মাইনিং এৰিয়াটোত আছে ক'ত ইন দা ৰিজন অফ বেংগো প্ৰভিন্স ইন আংগোলা ওকে আৰু য'ত নেকি এৰাউণ্ড 28 people got killed so ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে that সেই পাৰ্টিকুলাৰ জাগাটো ক'ত আছে where is the Bengo province okay বা Bengo province যেটো নেকি ৰিসেন্টলি নিউজত আছিলে হেতু কিহৰ কাৰণে নিউজত আছিলে যদি আমি চাও লেণ্ডশ্লাইড হৈছিলে okay লেণ্ডশ্লাইড হৈছিলে ইন এ ইলিগেল গোল্ড মাইনিং সাইট okay so Bengo is a strategic coastal province আৰু ক'ত আছে in the northwestern part of Angola okay so এইখিনি জাগাত আৰু এইখিনি জাগাক আমি কি বুলি কওঁ guys লুৱাণ্ডা province বুলি আমি কওঁ okay আৰু ইয়াৰ যদি এডমিনিষ্ট্ৰেটিভ হাব হিচাপে চাব গ'লে জাগাটোৰ নাম হৈ গ'ল কাহিটো okay so মই again আপোনালোকক কৈছো that try কৰিব আপোনালোকে that pen and paper লৈ পেলাই বহিবৰ কাৰণে good morning ইশিক good morning ভনিতা I hope আপোনালোকে ভালে আছে সকলোৱে আৰু প্ৰস্তুতি ভালদৰে চলি আছে then again important places in newsৰ ভিতৰত যদি আমি চাওঁ আহি গ'ল Chibayish marshes ক'ত আছে Chibayish marshes তেনেকুৱা প্ৰশ্ন আহিব পাৰে simple এনভাইৰনমেন্টৰ পৰা এটা নহলে দুটাটো প্ৰশ্ন তেনেকুৱা আহিবই ৰাইট এই পাৰ্টিকুলাৰ প্লেচটো ক'ত লোকেটেড আছে সম্ভাৱনা আছে সো গতিকে Chibayish marshes যদি আমি চাওঁ ক'ত আছে ইৰাকত ওকে নিউজত কেলে আছিলে কাৰণ আগতে সেই পাৰ্টিকুলাৰ জায়গাটো মানে ৰিসেন্ট পাষ্টত যদি আমি চাওঁ তেতিয়াহলে বহুত ড্ৰাই হৈ গৈছিলে কিন্তু উইন্টাৰৰ সময় ইয়াতে বহুত বেছি ৰেইনফল হল ওকে হেভি উইন্টাৰ ৰেইনফল হল ইয়াতে বহুত বেছি ৰেইনফল হল আৰু আলটিমেটলি এই জায়গাটো কি হৈছে ধুনিয়া হৈ আহি আছে ওকে সো আলটিমেটলি ইয়াতে বহুত ড্ৰাই টাইপ হৈ গৈছে এডিট কাইন্ড অফ জায়গা হৈছিলে এতিয়া তাতে পানী ইত্যাদি জমা হৈছে সো এই জায়গাটো ক'ত জায়গাটোক আমি কি বুলি কওঁ Chibayish marshes বুলি কওঁ দিস ইজ ভেৰি ইম্পৰ্টেন্ট তাৰ বাহিৰে এক্সট্ৰা ইনফৰমেশন যদি আপোনালোকক লাগে তেতিয়াহলে এই জায়গাটোত ওয়াৰ্ল্ডৰ লাৰ্জেষ্ট ইনল্যান্ড ডেল্টা সিস্টেম বনে ওকে আৰু এটা বনাই আছে কিয় কোনকটা ৰিভাৰ টাইগ্ৰিছ আৰু ইউফ্ৰেটিছ ৰিভাৰ এই টাইগ্ৰিছ আৰু ইউফ্ৰেটিছ ৰিভাৰ বহুত ইম্পৰ্টেন্ট ৰিভাৰ হয় এইখিনি জায়গাত যদি আমি চাওঁ বহুত এনচিয়েন্ট টাইমছৰ পৰা ওয়ান অফ দা ফাৰ্ষ্ট সিভিলাইজেশনছ বিলাক ইয়াতে আৰম্ভ হৈছিলে টাইগ্ৰিছ ইউফ্ৰেটিছ ৰিভাৰ এইখিনিত ৰাইট সো হেতৰ কাৰণে আমাৰ কাৰণে ইম্পৰ্টেন্ট মেসোপটেমিয়ান সিভিলাইজেশন যেটো হয় সেইখিনি জায়গাত আৰম্ভ হৈছিলে আৰু সেই সেম জায়গাখিনি এতিয়া অলপমান মাৰ্চি ল্যান্ড হৈ গৈছে ইয়াতে পানী ইত্যাদি আহা আৰম্ভ হৈছে ওকে সো এগেইন আমাৰ কাৰণে ভেৰি ইম্পৰ্টেন্ট হয় next cycle আমাৰ Babesiosis parasitic infection okay so এই মাত্ৰ আমি চালো about the CDV canine distemper virus হেতু আমাৰ কৰিছিলে ইন দা কানহা হয় না কানহাত হৈছিলে কিন্তু গিৰ নেশ্যনেল পাৰ্কতো তেনেকুৱা এটা বেমাৰ এটা হৈছিলে হেতু হৈ গল আমাৰ Babesiosis parasitic infection
পিকচাৰ এটা থাকিব লাগে হোপফুলি পিকচাৰ এটা নাই একো নাই চ' এই পাৰ্টিকুলাৰ ইনফেকশ্যনটো হৈছিলে ক'ত কিন্তু লায়নত লাষ্ট টাইম আমাৰ চিডিবিটো কি হৈছিলে টাইগাৰ বিলাকৰ ওপৰত হৈছিলে এইবাৰ এইটো হৈছে লায়নত য'ত নেকি গুজৰাটৰ গিৰ যিটো নেশ্যনেল ফৰেষ্ট আছে নেশ্যনেল পাৰ্কৰ আণ্ডাৰত তাতে দুটা এছিয়াটিক লায়ন তাতে নিহত হৈছিলে আৰু আল্টিমেটলি বেমাৰটো কিহৰ কাৰণে হৈছিলে বিকজ অফ দ্য বেবেচিয়া পেৰাচাইটছ বেবেচিয়া পেৰাচাইটছ বহুত খাতৰনাক বেমাৰটো ইয়াৰ আপোনালোকে চিমটমছ খিনি চাব ভালকে গুৰুত্ব দিব চিমটমছ খিনি a rare malaria like infection disease caused by microscopic single protozoal parasites of the genus Babesia তাৰ পিছত কি হয় vector transmission via the bites of the infected heart ticks so সৰু সৰু সেইবিলাক উকনি জাতীয় বস্তুবিলাক যিবিলাক আছে সেই উকনি বিলাকৰ পৰা স্প্ৰেড হৈছে চিডিবি কিহৰ পৰা হৈছিলে কুকুৰৰ পৰা হৈছিলে কিন্তু বেবিচিয়াছিছ যদি আমি চাওঁ এই সৰু সৰু টিক্স বিলাক উকনি জাতীয় বস্তুবিলাক যিবিলাক থাকে সেইবিলাকৰ পৰা হৈছিলে আৰু এই বেমাৰটো যেতিয়া নেকি হয় গাইজ তেতিয়া কি হয় সেইখিনি চাওঁ this induces severe hemolytic anemia হয় then again hemoglobinuriia হয় তাৰ মানে তেতিয়া নেকি তাৰ চিমটমছ এনেকুৱা হয় যেতিয়া নেকি তাৰ টয়লেট কৰাৰ পিছত পেচাবৰ ৰংটো একেবাৰে ডাৰ্ক ৰেড কালাৰ্ড ইউৰিন হয় আৰু বহুতখিনি ইয়াৰ চিমটমছ আছে তাৰে ভিতৰত এইখিনি চিমটমছ আমাৰ কাৰণে ভেৰি ইম্পৰ্টেণ্ট হয় হেমোলাইটিক এনেমিয়া হেমোগ্লোবিনুৰিয়া চ' ইয়াতে আমাৰ হেমোগ্লোবিনুৰিয়া মানে কি হৈ গ'ল ইয়াতে ডাৰ্ক ৰেড কালাৰৰ পেচাব হয়গে চ' এনেকুৱা কৰোতে আমাৰ তেনেকুৱা দুটা লায়ন কাবছ ডাঙৰ লায়ন নহয় লায়ন কাবছ হয় তেওঁলোকে কিন্তু নিহত হৈছিলে এতিয়া এছিয়াটিক লায়নৰ ষ্টেটাছ যদি আমি চাওঁ WPA আণ্ডাৰত শিডিউল 1ত পৰে IUCNৰ আণ্ডাৰত কিন্তু ভালনাৰেবল মুভিং অন গিৰ নেশ্যনেল পাৰ্কৰ কথা অলপমান জানিলো চ' এই পাৰ্টিকুলাৰ ক'ত আছে আমি জানোৱে গুজৰাটত আছে গুজৰাটৰ পাৰ্টিকুলাৰলি সৌৰাষ্ট্ৰ ৰিজনত আছে ডিষ্ট্ৰিক্ট ৱাইজ চাব গ'লে গিৰ সোমনাথ আমৰেলি ডিষ্ট্ৰিক্টত পৰে চ' নট অনলি ইন ওৱান ডিষ্ট্ৰিক্ট কেইবাটাও ডিষ্ট্ৰিক্টত আছে এষ্টাব্লিছ হৈছিলে 1965 টোটেল এৰিয়া ইজ এপ্ৰক্সিমেটলি 1412 স্কুৱেৰ কিলোমিটাৰ টোটেল এৰিয়া ইয়াৰে ভিতৰত নেশ্যনেল পাৰ্কো আছে ৱাইল্ড লাইফ চেঞ্চুৰী আছে নেশ্যনেল পাৰ্ক যদি আমি চাওঁ এপ্ৰক্সিমেটলি 258 স্কুৱেৰ কিলোমিটাৰ ৱাইল্ড লাইফ চেঞ্চুৰী যদি আমি চাওঁ এপ্ৰক্সিমেটলি 1153 স্কুৱেৰ কিলোমিটাৰ অফ এৰিয়া চ' ওচৰত কি ইম্পৰ্টেণ্ট টাউন আছে সেইখিনিও দিয়া আছে আই ডোন্ট থিংক ইট ইজ ভেৰি মাছ ইম্পৰ্টেণ্ট বাট ষ্টিল আপোনালোকে যদি জানিব বিচাৰে তেতিয়াহ'লে জানি ল'ব নেক্সট নিউজটো আছে দিছ ইজ ৰিগাৰ্ডিং স্নেক্স আৰু স্নেক্সটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট কিয় হয় গাইজ কাৰণ এই পাৰ্টিকুলাৰ নিউজটো কিয় ইম্পৰ্টেণ্ট হয় কাৰণ ইয়াতে কোৱা হৈছে যে স্নেক্স বিলাকে বহুত ফাষ্ট ইভলিউচন কৰি ল'লে বুলি কৈছে মেক্ৰ ইভলিউচন কৰি ল'লে বুলি কৈছে চ' স্নেক্স বিলাক যদি আমি চাওঁ স্নেক্স লিজাৰ্ডছ ইত্যাদি সেইবিলাকৰ যদি আমি মাদাৰ গ্ৰুপ হিচাপে যদি আমি চাওঁ তেতিয়াহ'লে আমি সেইটো কওঁ স্কুৱামাটা স্কুৱামেটছ বা স্কুৱামাটা বুলি আমি কওঁ সেইটো কেটেগৰীত পৰে সেই তাৰে পৰা আমাৰ এই চেমিলিয়নছ বিলাক ওলাইছে বা এলিগেটৰ ওলাইছে বা স্নেক্স ওলাইছে লিজাৰ্ডছ বিলাক ওলাইছে গেকো ইত্যাদি সেইবিলাক চব তাৰ পৰা ওলাইছে চেমিলিয়ন ইত্যাদি হৈ গ'ল গেকো ইত্যাদি হৈ গ'ল লিজাৰ্ড ইত্যাদি হৈ গ'ল চবৰে হাত আছে মানে লিম্স আছে ৰাইট কিন্তু স্নেক তাৰে পৰা বিলং কৰা কিন্তু স্নেকটো ইমান বেছি ফাষ্ট ইভলিউচন কৰিলে যে সিহঁতে লিমলেছ হৈ গ'লগে তেওঁলোকৰ লিমলেছ হৈ গ'ল তাৰপিছত সিহঁতৰ যিখিনি চেন্সাৰ্ছ বিলাক আছে বা ৰেচেপ্টৰ্ছ বিলাক আছে বডিত চেন্স কৰিবৰ কাৰণে সেইবিলাক সিহঁতে বহুত চেঞ্জ হৈ গ'ল বহুত বেছি চেঞ্জ হৈ গ'ল লিজাৰ্ডছ ইত্যাদি বিলাকৰ নিচিনা নহয়গে চ' সেইটো বহুত বেছি নিউজত আছিলে জেনেটিক ৰিচাৰ্চ এণ্ড ফসিল ডিস্কভাৰী সাজেষ্ট স্নেক্স হিট এন ইভলিউচনাৰী জ্যাকপট চ' ইভলিউচনাৰী জ্যাকপট এটা পালে আগতে সেইকেইটা গোটেইখিনি স্কুৱামেটছত পৰিছিলে আৰ্লি ক্ৰেটেচিয়াছ পিৰিয়ড মানে এপ্ৰক্সিমেটলি 160 to 125 মিলিয়ন ইয়াৰ্ছ এগ'ত তেতিয়া তেওঁলোকে এটা কেটেগৰীতে আছিলে স্কুৱামাটা তাৰ পৰা তেওঁলোকে বহুত ফাষ্ট ইভলভ কৰিলে এপ্ৰক্সিমেটলি থ্ৰাইছ ফাষ্টাৰ চ' 3 গুণ বেছি ফাষ্ট ৰেটত তেওঁলোকে হেৰি কৰিলে আৰু আল্টিমেটলি তেওঁলোকে লিম্স বিলাক হেৰাই দিলে লুজিং লিম্স এণ্ড কেমিকেল সেন্সিং এণ্ড কাইনেটিক স্কিলছ বিলাক তেওঁলোকৰ বাঢ়ি গ'ল চ' দিছ ইজ দ্য নিউজ অৰিজিন এণ্ড ইভলিউচন অফ স্নেক্স স্কুৱামাটা ৱৰ্ডটো মনত ৰাখিব ৰিলেটেড টু স্নেক্স আৰু তাৰে পৰা লিজাৰ্ড ৰেপটাইলছ ইত্যাদি বহুতখিনি ওলাইছে নেক্সট হৈ গ'ল চেক্ৰেড গ্ৰুপছ চেক্ৰেড গ্ৰুপছটো আমাৰ নিউজত কিয় আছিলে বিকজ অফ দ্য কেৰালা ষ্টেট বায়'ডাইভাৰ্চিটি বৰ্ড launched a pilot program to restore 5 sacred groups by establishing কাবু নাৰ্চাৰীজ চ' কাবু নাৰ্চাৰী যদি আমি চাওঁ সৰু এনেকুৱা নাৰ্চাৰীজ বিলাক বনাইছে ক'ত বনাইছে
These are patches of near natural vegetation. Okay, so ইয়াতে আমাৰ যিখিনি sacred groups বিলাক আছে সেই sacred groups বিলাকৰ surroundingত আমি এনেকা সৰু সৰু নাৰ্চাৰী বিলাক আমি বনাইছো, okay, যাতে নেকি মেইন আমাৰ sacred groups টো আমাৰ protected থাকে, ভালকে protected থাকে, সেইটো কাৰণে আমি তেনেকা বনাইছো। আৰু এই particular সেইটো কেৰেলাত আমি নটিচ কৰিছো, বাট আগতো তেনেকুৱা similar কাম আমাৰ কৰিছিলে ক'ত, in তামিলনাডু as well, okay, in তামিলনাডু as well। আৰু তামিলনাডুত যদি আমি চাওঁ আয়ান্নাৰ নামৰ এটা মুভি এখনো আছে পিছে আয়ান্নাৰ, হা, আপোনালোকে চাব পাৰে। চ' আয়ান্নাৰ বুলি ক'লে মানে এনেকা এটা ডাইটি এটা হয়, গড এটা হয়, অকে, পাৰ্টিকুলাৰলি ৰিলেটেড টু দা এনভাইৰনমেন্ট, অকে, ফৰেষ্ট ইত্যাদি লৈ পেলাই, ঠিক আছে। চ' আল্টিমেটলি চেক্ৰেড গ্ৰুপছক প্ৰটেক্ট কৰিবৰ কাৰণে আমি কি কৰিছো, কাবু নাৰ্চাৰীজ আমি বনাইছো। ক'ত বনাইছো? ইন দ্য ৰিজন অফ কেৰেলা। দেন এগেইন সেই চেক্ৰেড গ্ৰুপছ বিলাকৰ কথা যদি আমি চাওঁ, হা, সেই চেক্ৰেড গ্ৰুপছ বা তেনেকুৱা চেক্ৰেড গ্ৰুপছ বিলাকৰ বেলেগ বেলেগ নাম আছে। বিহাৰ এণ্ড ঝাৰখণ্ড চাইডে আমি সন্না বুলি কওঁ, সন্না ইজ অলছো দ্য নেম অফ দ্য ৰিলিজন এজ ৱেল। ৰাজস্থানৰ ফালে ওৰাংছ বুলি, মহাৰাষ্ট্ৰ দেওৰাইছ, অকে, মেঘালয় লাও কিংটান্স, কাবু, কেৰালা, কৰ্ণাটকৰ ফালে আমি দেৱৰা কাটো, ঠিক আছে। চ' এইখিনি আপোনালোকে প্লিজ মনত ৰাখিব চেষ্টা কৰিব, অকে। চ' ইয়াৰ পৰা এগেইন প্ৰশ্ন আহিব পাৰে, মই এগেইন কৈ আছো, এনেকা নেটিভ বা এনেকা ইম্পৰ্টেন্ট টাৰ্মছ বিলাকক লৈ পেলাই ডাইৰেক্ট প্ৰশ্ন আহি যাব পাৰে, আৰু আপোনালোকে এইটো বহুত বেছি ফেকচুৱেল হয়, গতিকে মুখস্থ ৰাখিব লাগিব। নেক্সট নিউজত আছে about the IAS, okay, IAS অফিচাৰ কথা কোৱা নাই, বাট ইনভেজিভ এলিয়েন স্পিচিছ বহুত বেছি নিউজত থাকে, টাইম টু টাইম থাকে, অকে। ৰিচেণ্টলি আমাৰ ষ্টেট অফ এনভাইৰনমেন্ট ৰিপৰ্ট যেটো ওলাইছিলে, তাতে কিছুমান ইনভেজিভ স্পিচিছ বিলাকৰ কথা এটা উল্লেখ কৰা হৈছিলে, অকে। তাৰ ভিতৰত কোন কেইটা ইম্পৰ্টেন্ট হয় সেইখিনি চাই লওক। এটা হৈ গ'ল প্ৰচপচিছ, অকে, জুলিফ্লৰা। প্ৰচপচিছ নামটো একদম অল্ড নাম হয়, হা, পুৰণা নাম হয়। প্ৰচপচিছ জুলিফ্লৰা বুলি আগতে কৈছিলে, বাট আজিকালি নেলটু মা জুলিফ্লৰা বুলি আমি কওঁ, অকে, মানে ভিলাইটি কিকাৰ। এই পাৰ্টিকুলাৰ পিকচাৰটো চাইছে, এই পাৰ্টিকুলাৰ গছটো এনেকুৱা পাত বিলাক আপোনালোকে দেখিছে চাগে, এইটো হৈ গ'ল এটা পাৰ্টিকুলাৰ ইনভেজিভ স্পিচিছ, অকে। দেন এগেইন নেক্সট হৈ গ'ল আমাৰ লান্টানা কামাৰা। লান্টানা কামাৰাটো আমি জানোৱেই, এইটো আমাৰ ইনভেজিভ স্পিচিছৰে গ্ৰুপত পৰিব। দেন এগেইন আমাৰ হৈ গ'ল চেনা স্পেক্ট্ৰা বিল্ডিছ, অকে। চ' এইকেইটা ইনভেজিভ স্পিচিছ ইট ৱাজ ৰিচেন্টলি ইন দা, এইটো হৈ গ'ল আমাৰ লান্টানা কামাৰা। মুভিং অন, হামবেক ৱেলছ। হামবেক ৱেলছ এইটো বহুত বেছি নিউজত আছিলে ৰিচেন্টলি। ক'ত এইটো নিউজত আছিলে? বিকজ এই পাৰ্টিকুলাৰ যিকেইটা আমাৰ ৱেলছ বিলাক আছে, সেই ৱেল বিলাক চাওক, ৱেল বিলাক যদি এনেকা সাগৰত আহি পেলাই এনেকা ঢৌ ইত্যাদিয়ে, হা, সাগৰৰ পৰা আমাৰ বিচৰ ফালে, হা, বা চৌৰৰ ফালে আনি দিয়ে, তেতিয়া কি হ'ব গাইছ, তেতিয়া সেই ৱেলটোক তাৰ পৰা লৈ যোৱাটো বহুত খাতাৰনাক কাম, হাৰকুলিয়ান টাস্ক এটা হয়, হিউমংগাছ ডিল এটা হয়, অকে। চ' সেইটো যদি আমি কৰিবলৈ পাৰিছো, তেতিয়াহ'লে বহুত ডাঙৰ কাম এটা আমি কৰিবলৈ সক্ষম হৈছোগে, অকে। চ' ৱেল বিলাক চামটাইমছ হয় এনেকা দে ৱাচ আমাৰ চ'ৰ্চ বিলাকত আহি পেলাই তেওঁলোকে আহি যায়গে, অকে। চ' আল্টিমেটলি সেইটোৰ কাৰণে নিউজত আছিলে হামবেক ৱেল এটা, যাৰ নেকি চাইন্টিফিক নেম হৈ গ'ল মেগাপটেৰা নোভাই লেক, অকে। এই পাৰ্টিকুলাৰ যিটো হেৰি আছে সেইটো আমাৰ লুবেক, অকে, লুবেক ৰিজনত আমাৰ কি বুলি কয় আহি গৈছিলে। তাৰ পাছত তাৰ পৰা আমি তাক ডাইৰেক্টলি নৰ্থ চি ফালে আমি ট্ৰান্সপৰ্ট কৰি দিলোগে। সেইটো ঠিক আছে, সেইটো কাৰণে নিউজত আছিলে, ঠিক আছে। চ' গতিকে ইয়াৰ কথা অলপমান আমি জানিব লাগে। আৰু ইয়াৰ এটা বহুত ইউনিক এটা চিকাৰ কৰিবৰ কাৰণে প্ৰেইং, অকে, প্ৰে যেতিয়া নেকি তেওঁলোকে বিচাৰি থাকে, অকে, হান্টিং কৰিবৰ কাৰণে ইউনিক এটা স্কিল এটা আছে। সেই স্কিলটোৰ কাৰণে বহুত বেছি নটেবল হয় এই পাৰ্টিকুলাৰ ৱেলটো। সেইটো হৈ গ'ল বাবল নেট ফিডিং। এই পিকচাৰটো আপোনালোকে দেখিছে, পিকচাৰটো দেখিছে, তেনেকুৱা কি কৰে, পানীৰ পৰা এনেকা বাবলছ বিলাক ওলাই, অকে। বাবলছ বিলাক ওলাই, এনেকা বাবলছ বিলাক ওলাই এনেকা চাৰাউণ্ড কৰি দিয়ে। আৰু মাজত কি হ'ব গাইছ, মাজত আমাৰ তাৰ যিটো চিকাৰ আছে, অকে, সেই চিকাৰ খিনি বা মাছখিনি, সেই মাছখিনিক তেওঁলোকে ঘেৰাও কৰি দিব, অকে। এনেকে বাবলছেদি ঘেৰাও কৰি দিব, মাছবিলাক কনফিউজ হৈ যাব। কনফিউজ হৈ যোৱাৰ পিছত এই চাৰ্কলটোৰ ভিতৰত যেতিয়া নেকি ট্ৰেপ হৈ যাব, ট্ৰেপ হৈ যোৱাৰ পিছত তেওঁলোকে কি কৰে গাইছ, তেওঁলোকে হান্টিং কৰে, অকে। তেওঁলোকে তাৰপিছত লাঞ্চ ডিনাৰ ব্ৰেকফাষ্ট কৰে, ঠিক আছে। চ' সেইটো কাৰণে বহুত বেছি নিউজত আছে, অকে। দেন এগেইন বাবল নেট ফিডিং টেকনিক বুলি আমি সেইটো কওঁ। আইউচন ষ্টেটাছ হিচাপে চাব গ'লে লিষ্ট কনচাৰ্ট, চাইজ হিচাপে চাব গ'লে এপেণ্ডিক্স 1ত পৰে, WPA হিচাপে চাব গ'লে শিডিউল 1ত পৰে। দিছ ইজ আৱাৰ ৱেলছ। নেক্সট আহি গ'ল আমাৰ ইণ্ডিয়ান ৰেড চেণ্ড বোৱা, অকে, ইণ্ডিয়ান ৰেড চেণ্ড বোৱা। চ' এই পাৰ্টিকুলাৰ সেইটো কিয় নিউজত আছিলে? বিকজ এইটো আমি অলমষ্ট আমি নোহোৱা হৈ গৈছিল বুলি ভাবিছিলো, হা, কিন্তু আমি এগেইন আমাৰ ৰিচাৰ্চাৰ্ছ বিলাকে আকৌ অফিচিয়েলছ বিলাকে আকৌ চিজ কৰিছে, আকৌ পাইছে দুটা লাইভ স্নেকস ডিউৰিং এন ইলিগেল ডিকয় চেল ইন ৱাৰাংগল।
ৱাৰাংগল তেলেংগানা ৰিজন পাইছে আৰু এই পাৰ্টিকুলাৰ ইণ্ডিয়ান ৰেড চেণ্ড বোৱা বুলি কোৱা হয় আৰু ইয়াক দুইমুখীয়া বুলিও কোৱা যায় অকে চ' ইয়াৰ যিটো এইটো হয় একচুৱেল মাউচটো কিন্তু ইয়াৰ যিটো টেইল হয় অকে সেই টেইলটো মানে অলমষ্ট মানে মাউথৰ নিচিনাকে মানে দেখিবলৈ হয় চ' এই পাৰ্টিকুলাৰ স্নেকটোৱে সেইটো ইউজ কৰে অকে তাৰ এইটো টেকনিক হয় দেট টেইলটোকো মানে মাউথৰ হিচাপে তেওঁলোকে দেখাবলৈ চেষ্টা কৰে অলছ' নন এজ টু হেডেড স্নেক বুলি কোৱা যায় বিকজ ইটছ ব্লাণ্ট টেইল মিমিক্স ইটছ হেড অকে চ' টেইলটো একেবাৰে মিমিক কৰে হয় তাৰ মাথাটো অকে আইউচিএন যদি আমি চাওঁ তেতিয়াহ'লে নিয়াৰ থ্ৰেটেণ্ডত পৰিব চাইজৰ হিচাপে চাব গ'লে এপেণ্ডিক্স 2 অকে চৰি WPA হিচাপে চাব গ'লেহে আমাৰ এপেণ্ডিক্স 1 WPA হিচাপে চাব গ'লে শিডিউল 1 অফক'ৰ্চ শিডিউল 1ত পৰিব হয় ন চ' এইবিলাক ইউনিক স্পিচিছ হয় গতিকে হায়েষ্ট লেভেল অফ প্ৰটেকশ্যন দিবই লাগিব ৰাইট চ' এইটো হৈ গ'ল আমাৰ ইণ্ডিয়ান ৰেড চেড বোৱা নেক্সট আহি গ'ল ইণ্ডিয়ান পেংগলিনটো আপোনালোকে নিউজত চায়ে থাকে বাৰম্বাৰ চাই থাকে আইচন ষ্টেটাছ চাওঁ আহক এণ্ডেঞ্জাৰ অকে চাইজৰ হিচাপে এপেণ্ডিক্স 1 ছেকেণ্ড এগেইন শিডিউল 1ত পৰিব অকে চ' ইণ্ডিয়ান পেংগলিনটো চাইনিজ পেংগলিনতছে অলপমান ডিফাৰেণ্ট হয় সেইখিনি আপোনালোকে জনাটো ইম্পৰ্টেণ্ট হয় অকে এই স্কেলছ বিলাক যদি আমি চাওঁ স্কেলছৰ চাইজত অকে শ্বেপত অলপমান ডিফাৰেঞ্চ থাকিব পাৰে দেন এগেইন কালাৰত অকে চ' চাইজ অফ দ্য স্কেলছ ডিফাৰেণ্ট থাকিব আমাৰ পেংগলিন যিটো চাইনিজ পেংগলিন বিলাক আছে সেইবিলাক বেছিকে এনেকা পইণ্টিং বিলাক আছে কালাৰ হিচাপে চাব গ'লে চাইনিজ পেংগলিন অলপমান ডাৰ্ক হয় আৰু এটা কথা কৈ দিওঁ ডেট ইয়াৰ যিটো আইউচিএন ষ্টেটাছ হ'ব অকে চাইনিজ পেংগলিনৰ সেইটো হৈছে ক্ৰিটিকেলি এণ্ডেঞ্জাৰ্ড কিন্তু আমাৰ ইণ্ডিয়ান পেংগলিনৰ এণ্ডেঞ্জাৰ্ড হিচাপে ৰখা হৈছেগে অকে চ' এইটো এগেইন ইম্পৰ্টেণ্ট হয় নিউজত কিয় আছিলে আৰু ইণ্ডিয়ান পেংগলিনৰ চাইণ্টিফিক নেমটো জানি লওক চাইণ্টিফিক নেমটোতো আহি যায় প্ৰশ্ন নহয় জানো গতিকে মানিছ ক্ৰাছিকা টাও অকে এইটো হৈ গ'ল তাৰ চাইণ্টিফিক নেম অকে নিউজত কিয় আছিলে বিকজ তেনেকুৱা জেনমিক ষ্টাডি এটা কৰিছে আৰু মেপিং কৰিছে DNA ডাটাবেছ অফ পেংগলিন অকে চ' DNA ডাটাবেছ বনাইছে পেংগলিনৰ সেইটোৰ কাৰণে নিউজত আছিলে অকে চ' এতিয়া সিহঁতে ইলিগেল ট্ৰাফিকিং ইত্যাদি ৰখাবৰ কাৰণে হেল্পফুল হ'ব অকে নেক্সট আহি গ'ল ডাইনচৰ অকে চ' ইয়াৰ পৰা এগেইন নিউজত আহিব পাৰে কাৰণ পৃথিৱীৰ আটাইতছে ডাঙৰ যিটো ডাইনচৰ আছে সেই ডাইনচৰটো ডিস্কভাৰ কৰা বুলি কোৱা গৈছিলেগে অকে ক'ত ইন থাইলেণ্ড অকে ত' থাইলেণ্ডত মানুহবিলাকে ডাইনচৰো পাইছে অকে ত' থাইলেণ্ড ইজ অলছ' ফেমাছ ফৰ আদাৰ থিংছ এজ ৱেল চ' নাগাটিটান চায়া ফুমেনচিছ লাৰ্জেষ্ট ডাইনচৰ ডিস্কভাৰ্ড 27 মিটাৰ লেংথৰ হয় এপ্ৰক্সিমেটলি 27 টনছ ৱেইট হয় বহুত বেছি হেভি ডিস্কভাৰ কৰিছিলে ইন দ্য খক ৰিজন অকে বা চাইফাবুন প্ৰভিন্স অফ থাইলেণ্ড এণ্ড ডেটছ বেক টু দ্য আৰ্লি ক্ৰিটেচিয়াছ পিৰিয়ড আৰু য়াংগেষ্ট জায়েন্ট সৌৰপদ হয় আৰু সৌৰপদ বিলাক যদি আমি চাওঁ সৌৰপদ বিলাক আটাইতকে ডাঙৰ হয় অকে সৌৰপদ বিলাক দা লাৰ্জেষ্ট ডাইনচৰ গ্ৰুপ বা কেটেগৰীত পৰে আৰু তাৰে ভিতৰত এই পাৰ্টিকুলাৰ ডাইনচৰটো যদি আমি চাওঁ আটাইতছে ডাঙৰ বুলি ওলাইছিলে আৰু এইটো আমাৰ নিউজত ওলাইছিলে চ' ইট ৱাজ ৰিচেণ্টলি ডিস্কভাৰ্ড দেন এগেইন okay this is again interesting long tailed dust hawker okay so এই দেখিছে ফৰিং টাইপে হয় okay so ড্ৰাগন ফ্লাই নিচিনা ফৰিং টাইপে হয় তাৰ একচুৱেল নামটো হৈছে লং টেইল ডাষ্ট হাকাৰ ঠিক আছে এইটো এগেইন নিউজত কি আছিলে বিকজ আমি ভাবিছিলো যে এইটো অলমষ্ট হেৰাই গ'ল বুলি okay but then again after 110 years 110 বছৰৰ পিছত আমি এগেইন এই পাৰ্টিকুলাৰ হেৰিটো নোট কৰিবলৈ পাইছো ক'ত পাইছো আমি ইন দা অৰুণাচল প্ৰদেশৰ চাংলাং ডিষ্ট্ৰিক্টত পাইছিলো চ' সেইটো কাৰণে এইটো নিউজত আছিলে okay so ইয়াৰ চাইণ্টিফিক নেমটো কি হয় গাইজ জ্ঞানথা খাচিয়াকা okay জ্ঞানথা খাচিয়াকা অৰুণাচল প্ৰদেশৰ চাংলাং ডিষ্ট্ৰিক্টত এগেইন পোৱা গৈছে আফটাৰ 110 ইয়াৰ্ছ ইয়াৰ স্পেচিফিক ইউনিক কেৰেক্টাৰিষ্টিক যদি আমি চাওঁ 360 ডিগ্ৰী okay প্ৰায় ইয়াৰ একদম চিচিটিভি 360 ডিগ্ৰী চিচিটিভি কেমেৰা লগাই থোৱা আছে okay তাৰ মাথাত গতিকে সি পুৰা হানে গোটেইখিনি বস্তু চাই থাকিবলৈ পাৰে চ' ইউনিক তাৰ হেৰি আছে এণ্ড অলছ' কেন হভাৰ মিড এয়াৰ okay চ' উঠি থাকোতে তেওঁলোকে একদম ওপৰত হাৱাতে okay তেওঁলোকে একদম মানে ষ্টেচু গেম খেলি দিবলৈ পাৰে okay চ' তেনেকুৱাও হয় okay লং টেইল ডাষ্ট ৱাকৰ নেক্সট হৈ গ'ল গাংগাছ soft shell turtle যাৰ চাইণ্টিফিক নেমটো হৈ গ'ল নিলচোনিয়া gangetica okay so India's first satellite tech release in কাজিৰঙা LPTR so আল্টিমেটলি নিউজত কি হৈছিলে কাৰণ আমাৰ অসমৰ কাজিৰঙাত ৰিলিজ কৰা হৈছিলে এইটো কি হয় soft shell turtle হয় okay so projectটো কোনে কণ্ডাক্ট কৰিছিলে it was conducted by the Wildlife Institute of India in partnership with the Assam Forest Department and also supported by the National Geographic Society okay so এই তিনটা এন্টিটিয়ে মিলি পেলাই এই পাৰ্টিকুলাৰ প্ৰজেক্টটো কণ্ডাক্ট কৰিলে এক্সিকিউট কৰিলে আৰু আইউচিএন ষ্টেটাছ হিচাপে ইম্পৰ্টেণ্ট হয় আইউচিএন ষ্টেটাছ হৈ যাব আমাৰ এন্ডেঞ্জাৰ্ড
WPA Schedule 1 and sites or under চাব গ'লে Appendix 1 soft shell হয় হা soft shell হয় এইটো দেখিছেনে দেখিলে আমি লাগে না অলপমান soft হয় নিচিনা ঠিক আছে ইমান এটা এনিৱেজ নেক্সট হৈ গ'ল আমাৰ এছিয়াটিক wild dog হ'লে এইটো চিমিলাৰলি সেইটো কাৰণে নিজত আছিলে দেন আমি ভাবিছিলো যে এইটো লাহে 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 নোহোৱা হৈ গৈ আছে বাট এগেইন আমি সেইটো দেখা পাইছো ক'ত দেখা পাইছো ইন দা কাজিৰঙা কাৰ্বি আংলং ৰিজন ওকে সো কাজিৰঙা কাৰ্বি আংলং যেটো ল্যান্ডস্কেপ আছে সেই জায়গাটো দেখা পাইছো ইয়াতে আপোনালোকে পিকচাৰ বিলাক চাব পাৰে ওকে এছিয়াটিক ডগ যাক নেকি আন এটা নাম হৈছে ধলে আৰু সাইন্টিফিক নেম হিচাপে চাব গলে সুৱন এলবাইনাছ বুলি আমি কওঁ ঠিক আছে ক্যাৰেক্টাৰিষ্টিক যদি আমি চাওঁ তেতিয়াহলে ৰাষ্টি ৰেড কালাৰ অলপমান ফাৰ আছে ওকে উচি ব্ল্যাক টিপ টেইল আছে তেনেকুৱা হয় ক'ত ক'ত পোৱা যায় সাউথ সেন্ট্ৰেল ওকে এন্ড সাউথ ইষ্ট এছিয়া সো আলটিমেটলি চাব গ'লে এছিয়াত আমাৰ এইটো পাৰ্টিকুলাৰলি পোৱা যায় আৰু কাজিৰঙা কাৰ্বি আংলঙৰ এপ্ৰক্সিমেটলি 25,000 স্কয়াৰ কিলোমিটাৰ অফ এৰিয়া এটাত এইখিনি পোৱা যায় বাট অলসো ইন দ্য ৰিজন অফ মেঘালয় এন্ড নাগালেণ্ড সেইখিনি জায়গাটো পোৱা যায় গতিকে নৰ্থ ইষ্টত পোৱা যায় ওকে সো সাউথ ইষ্ট এছিয়াত পোৱা যায় সাউথ সেন্ট্ৰেল এছিয়াত পোৱা যায় আৰু আমাৰ নৰ্থ ইষ্টত মেঘালয় নাগালেণ্ড এন্ড অসমত পোৱা যায় Next, we will our Siikhe Lake. Okay, Siikhe Lake again very important. Arunachal Pradesh or Siikhe Lake. Okay, so transformation of Siikhe Lake in sorry. এইটোতো আমাৰ অৰুণাচল প্ৰদেশ হ'ব লাগে এআৰ হ'ব লাগে from a paddy field to a biodiversity hotspot okay so আগতে এটা খেতি বাৰি কৰিছিলে এতিয়া হেতু কি বনি গল ধুনিয়া এটা হটস্পট এৰিয়া এটা বনি গল যত নেকি এটা ধুনিয়া লেক এটা বনি গৈছে আগতে কি আছিল গাইস paddy field আছিল হেতুৰ কাৰণে ইউনিক হৈ পৰে approximately 12 কিলোমিটাৰ দূৰত আছে from the zero valley okay so ইয়াতে চাওক কি লিখা আছে it originally developed as an artificial water body for groundwater research ঠিক আছে সো গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্জৰ ইয়াৰ পানীখিনি ইয়াতে জমা হয় হেতুৰ কাৰণে ভেৰি ইম্পৰ্টেন্ট হয় ফৰ দা লোকেলাইটছ এজ ৱেল আৰু তাৰ বাহিৰে এটো আগতে কি আছিলে এটা ওয়েটল্যান্ড প্যাডি ফিল্ড আছিলে ওকে খেতি বাৰি ইয়াতে কৰিছিলে কিন্তু এতিয়া এটো এটা বায়োডাইভাৰ্সিটি হটস্পট বনি গল ওকে আৰু আলটিমেটলি হেতু কিয় হয়কম হল বিকজ তাৰ লোকেল মানুহবিলাকে কনজাৰ্ভ কৰিছে ওকে সো লোকেল মানুহবিলাকৰ তাৰ যথেষ্ট হাত আছে নেক্সট হৈ গ'ল ৰিনিউৱেবল এনাৰ্জি কেপাচিটি সেইটো ৰেংকিঙৰ হিচাপে যদি আমি চাওঁ তেতিয়াহ'লে ইণ্ডিয়া আহি গ'ল ৰেংক থাৰ্ডত আহি পৰেগে ওকে আৰু এই পাৰ্টিকুলাৰ যেটো আমাৰ ৰেংকিং খিনি কোনে আলটিমেটলি কৰি আছে দ্য ইন্টাৰনেশ্যনেল ৰিনিউৱেবল এনাৰ্জি এজেন্সি ৰিপৰ্ট এনাৰ্জি এজেন্সি ঠিক আছে তেওঁলোকে কৰি আছে সো আমাৰ ইণ্ডিয়াৰ পজিশন কিমান হৈছে থাৰ্ডত পৰি গৈছেগে ফাইনেন্সিয়েল ইয়াৰ 2025 পৰা 26 লৈকে যদি আমি চাওঁ তেতিয়াহ'লে ইণ্ডিয়াৰ নন ফসিল ফিউল capacity কিমান আছে 283.46 গিগাৱাট আৰু তাৰে ভিতৰত 274.68 আহি যায় from renewable energy only okay so fossil independent যদি আমি চাওঁ টোটাল 283 আৰু তাৰে ভিতৰত renewable energy পৰা কিমান আহি আছে 274.68 আৰু ইণ্ডিয়াৰ ৰেংকিংটো যদি আমি চাওঁ তেতিয়াহ'লে ৰেংকিংটো হৈ যাব third position ঠিক আছে so again it was been in the news very important guys next হৈ গ'ল ওয়ান্টাৰা যদি আমি চাওঁ আপোনালোকে নিশ্চয় ওয়ান্টাৰাৰ কথা অলপমান পঢ়িছে চাগে যদি পঢ়া নাই আপোনালোকে এবাৰ চাই লওক তাৰ পৰা নিউজত আহি থাকে ভেৰি অপেন হয় না আৰু ইয়াৰ পৰা প্ৰশ্ন অহাৰ সম্ভাৱনা বহুত বেছি ওয়ান্টাৰা has launched the world's first global university okay so global universityও খুলিছে হেতুৰ কাৰণে নিউজত আছিলে okay আৰু ফাউণ্ডাৰ কোন হয় আনন্দ আম্বানী ডাঙৰ ঠিক আছে The university is unique as it is the first integrated institution that combines academic learning with the real world conservation practices. Okay, so at the degree দিব guys. Okay, PG পাব আপনি UG পাব. Okay, আৰু PhD কৰিব পাৰে fellowship courses বিলাকো আছে. So Vantara University এটা launch হৈছে আৰু পৃথিৱীৰ হৈ গ'ল first global university focusing on wildlife management. আৰু ক'ত আছে হেতু প্ৰশ্নত আহিব পাৰে. It is present in Jamnagar. ঠিক আছে? Moving on. International Bat Appreciation Day April 17 so April 17 not আমি কি observe কৰো International Bat Appreciation Day আৰু আমাৰ অসমতো আমাৰ ৰিসাৰ্চাৰ্ছ বিলাকে কনজাৰভেশনিষ্ট সকলে ওকে তেওঁলোকে এটো হেৰি কৰিছে observe কৰিছে ওকে so International Bat Appreciation Day so হিন্দাখন আমি ব্যাটমেনক আমি মানো ঠিক আছে তো just kidding guys but actually কথাটো কি হৈছে that bat বিলাকৰ বহুত ইউনিক ৰোল আছে ওকে ইকোসিস্টেমটো ষ্টেবিলাইজ কৰি ৰাখাত bat বিলাকৰ বহুত বেছি ইউনিক ৰোল আছে যেনেকা ফৰ এক্সাম্পল পলিনেশন হৈ গ'ল okay so they have some crucial roles in pollination of over 500 plant species and seed dispersal okay seed dispersal আৰু bat appreciation day আমি কিয় ৰাখিব লগা হৈছে because
এই বেট বোলা যিটো আমাৰ জন্তু আছে অকে, সেই বাৰ্ডটো যদি আমি চাওঁ তেতিয়াহ'লে বহুত বেছি মিছ আণ্ডাৰষ্টুড হয় অকে। মিছ আণ্ডাৰষ্টুড হয় ডেট বেট বোলা বস্তুটো আমি এনেই ভাবি লওঁ বেয়া বুলি ভাবি লওঁ, তাৰ পৰা বহুত বেছি বেমাৰ হয় বুলি আমি ভাবি লওঁ অকে। হয় বাৰু, নোহোৱা নহয় অকে, বা তাৰ পৰা বহুতখিনি আমাৰ ইক'চিষ্টেমটো ষ্টেবিলাইজো হৈ থাকে। গতিকে বেট এপ্ৰিচিয়েশ্যন ডেও অবজাৰ্ভ কৰা যায়। কেতিয়া কৰা যায়? এপ্ৰিল 17th অকে। চ' অলপমান ইউনিক হয়, গতিকে ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে। চ' বেট বিলাকৰ যদি আমি চাওঁ তেতিয়াহ'লে ইট ইজ এচেঞ্চিয়েল ফৰ pollination, food security, biodiversity management, okay, alongside aiding forest regeneration, okay. So bat সকলৰো যথেষ্টখিনি contribution আছে, okay, towards our ecosystem, ঠিক আছে। So ব্ৰুচ ৱেইন, এনিৱেজ নিউ গেকো স্পেচিছ। চ' এইখিনিতো আপোনালোকে নিশ্চয় চাইছে। আমাৰ অসমৰ হৈ যদি APSC কাৰণে যদি প্ৰস্তুতি চলাই আছে আৰু এইটো যদি চোৱা নাই তেতিয়াহ'লে দিগদাৰ হ'ব দেই। তে নতুন এটা গেকো স্পেচিছ এটা ডিস্কভাৰ কৰা হৈছিলে বাই দ্য নেম অফ কিৰটোডেক্টিলাছ ৰাইমনেইচিছ অকে। প্ৰনাউন্সিয়েচনৰ কাৰণে একেবাৰে চৰি অকে। চ' ক'ত পোৱা গৈছে? পাৰ্টিকুলাৰলি ইন দা ৰাইমনা নেশ্যনেল পাৰ্কৰ ওচৰত, গতিকে কোকৰাঝাৰ ডিষ্ট্ৰিক্টত। সৰু মৰু লিজাৰ্ড হয়, অনলি 71 মিলিমিটাৰ লেংথৰলৈকে পোৱা গৈছেগে অকে। চ' এগেইন ভেৰি ভেৰি ইম্পৰ্টেণ্ট। দেন এগেইন ক্লাইম কৰে, নকচাৰ্নেল হয়, মানে ৰাতি পাৰ্টিকুলাৰলি আমি দেখা পাম বেণ্ড টোজ আছে অকে, টোজ বিলাক বেণ্ড হয়। কেমোফ্লাজ বডি পেটাৰ্নছো আছে অকে। চ' ঘপকে হেৰাইও যাবলৈ পাৰে। চ' এগেইন ইম্পৰ্টেণ্ট। চ' নিউ গেকো স্পিচিছ এইটো আমাৰ অসমত পোৱা গৈছিলে। নেক্সট ইণ্টাৰনেশ্যনেল নিউজত আহিছো। গোল্ডমেন এনভাইৰনমেন্টেল প্ৰাইজ 2026। গুড মৰ্ণিং নাৰ্জিমা, গুড মৰ্ণিং। ঠিক আছে। গোল্ডমেন এনভাইৰনমেন্টেল প্ৰাইজ 2026 উইমেন ক্লাইমেট ডিফেণ্ডাৰ্ছ। চ' ইয়াতে যদি আমি চাওঁ এনেকুৱা নহয় ডেট অকল উইমেন বিলাকৰ কাৰণেই এই পাৰ্টিকুলাৰ প্ৰাইজটো নহয়, বাট এইবাৰ কি হৈছে 6জনী অকল উইমেনেই অকল প্ৰাইজটো পাইছেগে অকে। ত' সেইটো কাৰণে উইমেন ক্লাইমেট ডিফেণ্ডাৰ্ছ হিচাপে টেগ এটাও গৈছিলেগে। ত' 2026 প্ৰাইজ has awarded 6 women environmental activities অকে। আৰু তেওঁলোকে আল্টিমেটলি চাব গ'লে ইক'চিষ্টেমৰ কাৰণে তেওঁলোকে ভাল কাম কৰিছে। আৰু এই পাৰ্টিকুলাৰ যিটো প্ৰাইজ হয় ইয়াৰ নিক নেমটো ভেৰি ভেৰি ইম্পৰ্টেণ্ট, গ্ৰীণ নোবেল বুলিও কোৱা যায়। চ' গ্ৰীণ নোবেল বুলিও কোৱা যায় অকে। এষ্টাব্লিছ হৈছিলে ইন 1989 itself, awarded annually every year কৰা যায়গে। Cover 6 global regions, Africa, Asia, Europe, Islands, North America, South and Central America. এই 6গৰাকীৰ কথা অলপ অলপ জানিলো, হ'ব পাৰে আমাৰ ভাৰতৰ নহয় কিন্তু পৰীক্ষাত আহি যাবলৈ পাৰে অকে। চ' যেনেকৈ আমাৰ ইউভেলিছ নাটালিয়া মৰালেছ অকে, তেখেতে কি কৰিছিলে এটা মুভমেণ্ট এটা ৰেজ কৰিছিলে এগেইনষ্ট ফ্ৰেকিং ইন দা মেগডালেনা ৰিভাৰ। বৰিন কিঙে কি কৰিছিলে? স্পিয়াৰহেডেড ইউথ ক্লাইমেট লছুট পুচিং ফৰ ষ্ট্ৰংগাৰ এমিছন টাৰ্গেটছ ইন সাউথ কোৰিয়া অকে। চ' এই পাৰ্টিকুলাৰ পেজটো ইম্পৰ্টেণ্ট বুলি মই ভাবো, এবাৰ স্ক্ৰীনশ্বট লৈ লওক, কাৰণ ইণ্টাৰনেশ্যনেল লেভেলৰো এনভাইৰনমেন্ট নিউজ আমি মিছ কৰিবলৈ নোৱাৰো। ঠিক আছে গাইজ অকে। মুভিং অন, নেক্সট হৈ গ'ল য়েছ এগেইন এইটো যদি আপোনালোকে অসমৰ হয় জানিব লাগিবই, মেণ্ডেটৰী অকে। ত' অজবেকিয়া জুবিন গাৰ্গিয়া না, চ' এটা পাৰ্টিকুলাৰ ফুল এটা অকে, ফুল এটা এটা ফ্লাৱাৰিং মানে ফ্লাৱাৰিং প্লেণ্ট এটা, নট ফুল অকে, ফুল বুলি ক'লে ভুল হ'ব, গোটেই প্লেণ্টটোৰ নামে আমি তেনেকাকে ৰাখিছো। আৰু কিয় ৰাখিছো আমি সকলোৱে নিশ্চয় জানো অকে। চ' দেন এগেইন আমাৰ বৰ্ণালী দাস, নমিতা নাথ অকে, আৰু প্ৰাসৱ ফুলপ্ৰা, এই নাম কেইটাও গাইজ ইম্পৰ্টেণ্ট হয়, মনত ৰাখি লওক, গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা তেওঁলোকে বিলং কৰে অকে। আৰু এই পাৰ্টিকুলাৰ যিটো প্লেণ্ট হয় প্লেণ্টটোৰ আৰু কিছুমান নিক নেমো আছে অকে। নিক নেম খিনি চাওক, মন যায় বুলিও কয় আৰু এগেইন ফুট কলা বুলিও কয়। ঠিক আছে, ফুট কলা বুলিও কয় আৰু মন যায় বুলিও চামটাইমছ কোৱা যায় অকে। চ' এইটো হৈ গ'ল আমাৰ অজবেকিয়া জুবিন গাৰ্গিয়ান। ঠিক আছে গাইজ অকে। মুভিং অন, আৰু এটা আছে নহয় জানো, ইউথেলিয়া জুবিন গাৰ্গী অৰ বাছাৰ টিউব বুলিও কোৱা যায়। ঠিক আছে গাইজ, চ' এইটো পাৰ্টিকুলাৰলি ক'ত পোৱা গৈছিলে? ইন অৰুণাচল প্ৰদেশ, অৰুণাচল প্ৰদেশৰ বাছাৰ ৰিজনত এই পাৰ্টিকুলাৰ সেইটো পোৱা গৈছিলে অকে, বাই ৰোশন উপাধ্যায় এণ্ড কলেজ সদাশিৱন অকে। তেওঁলোকে এইটো পাৰ্টিকুলাৰ এইটো ডিস্কভাৰ কৰিছিলে। আৰু ফেমিলিটো আমি চাই লওঁ, নিমফেলিডেই ফেমিলি, ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে অকে, ইম্পৰ্টেণ্ট হয়। আৰু যিটো জাৰ্নেলত এইটো পাব্লিছ কৰা হৈছিলে, জাৰ্নেলটোৰ নাম হৈছে এণ্টমন। ঠিক আছে, এই দুটা নিউজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট অকে। চ' 2-3বাৰ মান পঢ়ি লওক। মুভিং অন অকে।
Okay. Next again. Okay. চ' ঠিকে আছে গাইছ, আপোনালোকে ভালকে চাই আছে নে? মিছ নকৰিব দেই, একো এটা নিউজ মিছ নকৰিব। ইয়াতে একেবাৰে ৰিভিজন কৰি কৰি যাওক। সেইকাৰণে মই কওঁ পেন এণ্ড পেপাৰ ৰেডি হৈ থাকক। অ'কে, পেন এণ্ড পেপাৰ লৈ থাকক। এতিয়া কিছুমান ইণ্টাৰনেশ্যনেল ইম্পৰ্টেণ্ট আমি এগ্ৰিমেণ্টছ কথাও জানিব লাগে। যেনেকৈ হৈ গ'ল আমাৰ পেৰিছ এগ্ৰিমেণ্ট। পেৰিছ এগ্ৰিমেণ্টৰ এটা ক্লজ এটা আছে বা আৰ্টিকেল এটা আছে, আৰ্টিকেল 6.4। এই আৰ্টিকেল 6.4টো কি হৈছে? অপাৰেচনেলাইজ হৈ গৈছে। অ'কে, আৰু আগতে যেনেকৈ ৰুলছ বিলাক আছে তাতে অলপমান চেঞ্জেছ খিনিও কৰিছে। সেই চেঞ্জেছ খিনি আপোনালোকে জানিব লাগে। এনভাইৰনমেন্ট ৰিলেটেড অকল ফেকচুৱেল বস্তুৱে নাহে, কনচেপচুৱেল বস্তু অলপমান আহিবলৈ পাৰে। অ'কে, বা ষ্টেটমেন্ট ৱাইজ বেছড কুৱেশ্যনো আহিবলৈ পাৰে। চ' 6.4ত পাৰ্টিকুলাৰলি মেনশ্যন কৰা আছে about the emission reductions. অ'কে, চ' আপোনালোকে কাৰ্বন ট্ৰেডিং ইত্যাদিৰ কথা জানে চাগে। যদি নাজানে তেতিয়াহ'লে আপোনালোকে মোক জনাব পাৰে। অ'কে, মই অলপমান বুজাই দিম, যিমান শ্বৰ্টত পাৰো মই বুজাই দিম। অ'কে, কাৰ্বন ট্ৰেডিং ৰিলেটেড এইটো কাৰ্বন ট্ৰেডিং মাৰ্কেটছ বিলাক আছে, সেইবিলাকৰ ওপৰত এই আৰ্টিকেলটো আছে about 6.4. Okay, 6.4 যদি আমি চাওঁ তেতিয়াহ'লে focused on emission reduction. Specific carbon credits are generated by projects that reduce greenhouse gas emissions. Okay, so এনেকুৱা কোম্পানী বিলাক, এনেকুৱা ইনষ্টিটিউট বা এনেকুৱা এন্টিটিজ বিলাক, okay, যিবিলাকে গ্ৰীনাৰীৰ ওপৰত তেওঁলোকে কাম কৰি আছে, okay, বা ক্লাইমেট চেঞ্জ মিটিগেট কৰিব তেওঁলোকে কাম কৰি আছে, তেওঁলোকে এইবিলাক ৰিডাকশ্যন ইউনিটছ বিলাক, okay, যাক নেকি আমি ERU বুলি কওঁ, সেইবিলাক তেওঁলোকে জেনাৰেট কৰিবলৈ পাৰে, যোনে নেকি ভাল কাম কৰি আছে। ঠিক আছে, দেন এগেইন নেক্সট সেইটো কথা এতিয়া অপাৰেচনেলাইজ হৈ গ'ল এমিশন ৰিডাকশ্যন। অ'কে, চ' এতিয়া আপুনি যদি কিবা এটা ভাল কাম কৰি আছে আপোনালোকে এমিশন ৰিডাকশ্যন ইউনিটছ বিলাক আপোনালোকে বনাবলৈ পাৰে। অ'কে, নেক্সট হৈ গ'ল হোষ্ট পাৰ্টি এপ্ৰুভেল। অ'কে, চ' ইয়াতে এই কাৰ্বন ক্ৰেডিট বোলা বস্তু এটা আছে, কনচেপ্ট এটা আছে। কাৰ্বন ক্ৰেডিট বোলা এটা অপচন আছে। কাৰ্বন ক্ৰেডিটটো কি হয় ছাৰ, প্ৰশ্ন আহিয়ে গ'ল। অ'কে, বাখতিয়াৰ হুছেইন। অ'কে, চলো ঠিক আছে, কাৰ্বন ট্ৰেডিংটো অলপমান শ্বৰ্টত বুজি লওঁ, যিমান কম সময়ত পাৰো মই ট্ৰাই কৰিম বুজাবৰ কাৰণে। ঠিক আছে, চ' এনেকুৱা হ'ল ডেট চাপ'জ আমাৰ গোটেই পৃথিৱীত চব কাণ্ট্ৰি বিলাকে বহুত বেয়া কাম কৰিলে, ক্লাইমেটটোক বহুত বেয়া কৰিলে, হয় নে? জাষ্ট চাগেহে এটা দুটা কাণ্ট্ৰি আছে যিবিলাকে ইমান এটা কন্ট্ৰিবিউচন কৰা নাই, অ'কে, টুৱাৰ্ডছ ক্লাইমেট চেঞ্জ। এতিয়া চাপ'জ কাণ্ট্ৰি নম্বৰ এ আছে, হা, কাণ্ট্ৰি নম্বৰ এ এটা আছে, চাপ'জ আছে এটা বডি এটা আছে বাই দা নেম অফ এ, আৰু এটা বডি আছে বাই দা নেম অফ বি। ঠিক আছে, এই বি এ কি কৰিছে, পাষ্টত বহুত বেছি তেওঁলোকে পলিউচন কৰিছে, বহুত বেছি পলিউচন কৰিছে। অ'কে, চ' সেইকাৰণে তেওঁলোকক আমি চাপ'জ কলো ডেট আপোনালোকৰ 100 ইউনিট কেপ আছে। তাৰ মানে আপোনালোকে ফিউচাৰত পাষ্টত বহুত বেয়া কাম কৰিলে, গতিকে এতিয়া আপোনালোকে 100 ইউনিটহে আপোনালোকে কাৰ্বন আপোনালোকে এমিট কৰিবলৈ পাৰে। অ'কে, 100 ইউনিটহে এতিয়াৰ পৰা আপোনালোকে 100 ইউনিটহে খালি আপোনালোকে পলিউচন কৰিবলৈ পাৰে, এনেকুৱা ভাবিলো বুজাবৰ কাৰণে কৈছো, এনেকুৱা ভাবিলো। ঠিক আছে, ত ইমানটো দিলে। কিন্তু এ যিটো আছিলে এ পাষ্টত ইমান এটা বেয়া কাম কৰা নাই, পলিউচনত ইমান এটা বেছি কন্ট্ৰিবিউট কৰা নাই। ঠিক আছে, গতিকে এওঁ কিমান কেপ দিছে, এওঁ কেপ দি দিছে 200 ইউনিট চাপোজ। অ'কে, এতিয়া আপোনালোকে ইমান পাষ্টত কৰা নাই, গতিকে আপোনালোকে অলপ চলপ কৰিব পাৰে, এতিয়া কথা নাই, আপোনালোকোতো ডেভেলপ হ'ব লাগে, নহয় জানো? তেনেকুৱা কথা। নাও এতিয়া কি হ'ল, এ এটা বছৰত বা এটা স্পেচিফিক টাইম পিৰিয়ডৰ ভিতৰত এ কলে এ কাৰ্বন এমিট কৰিলে, এক বছৰ হৈ গ'ল কাৰ্বন এমিট কৰিলে। এ কিমান কৰিলে, এ কৰিলে চাপ'জ 200 তেওঁলোকক দিয়া গৈছিলে, বাট তেওঁলোকে অকল ইউজ কৰিলে চাপ'জ 150। কিমান ইউজ কৰিলে? 150। ঠিক আছে, অন দা আদাৰ হেণ্ড বি যোনটো নেকি পাষ্টত বহুত তেহেলকা মেচাই থৈছে আগতে, হা, ঠিক আছে, এইবাৰ কি কৰিছে, বি এ 100 ইউনিট কেপ দিছিলে, কিন্তু সিহঁতে কৰি দিলে 120 ইউনিট। ঠিক আছে, 120 ইউনিট। ঠিক আছে, চ' এই 120 ইউনিটটো যদি আমি চাওঁ তেতিয়াহ'লে 20টোতো এক্সট্ৰা হৈ গ'ল, হয় নে? 20 এক্সট্ৰা খৰচ কৰিলে, এক্সট্ৰা কাৰ্বন এমিশন কৰিছে, এইটো বেয়া কথা। অ'কে, সেইটো বেয়া কথা। চ' সেয়ে এতিয়া কি কৰিব ডেট এ যদি ইচ্ছা কৰে তেতিয়াহ'লে 150 হে তেওঁলোকে হেৰি কৰিছে, এমিশন কৰিছে, 50 এতিয়াও তেওঁলোকত ষ্ট'ৰ আছে, 50 এতিয়াও তেওঁলোকত ষ্ট'ৰ আছে, ৰাইট? চ' গতিকে এই 50ৰ পৰা তেওঁলোকে বিগ এই এক্সট্ৰা 20 এটা ট্ৰান্সফাৰ কৰি দিবলৈ পাৰে। ঠিক আছে, 20 এটা ট্ৰান্সফাৰ কৰি দিবলৈ পাৰে, আৰু বি এ কি কৰিব, সেই 20টো লৈ ল'ব। কিন্তু বি এ ফ্ৰীতেতো সেইবিলাক চব কাম পাই যাব তেনেকুৱাতো নহয়, এই কিবা নহলে কিবা এটা দিব লাগিব। চ' বি এ কি কৰিব, এক আইদাৰ পইচা দিব, অ'কে, ডলাৰ্ছত পইচা দিব পাৰে, নাইবা বি এ কি কৰিব, তেওঁক এনেকা কিছুমান গ্ৰীনাৰী প্ৰজেক্টছ বিলাক দিব, যেনেকা গ্ৰীণ বাছ দি দিলে চাপ'জ, চলাৰ পেনেলছ দি দিলে চাপ'জ, অ'কে, সেইবোৰ দি দিলে। অ'কে, চ' আইদাৰ কাইণ্ড অৰ কেছ, এনেকে মই বুজাই দিলো। অ'কে,
চ' এই পাৰ্টিকুলাৰ ট্ৰেডিংটোক আমি কওঁ কাৰ্বন ট্ৰেডিং বুলি আমি কওঁ, আৰু যিবিলাক ইউনিটছ এইবিলাক আমি ইউজ কৰো সেইবিলাকক কাৰ্বন ক্ৰেডিট বুলি আমি কওঁ। ঠিক আছে, ঠিক আছে, বুজি পালে? এতিয়া চাপোজ এটা এন্টিটি এটা আছে হা, চাপোজ এ অ বুলি ধৰি ললো হা, এ অ এ কি কৰিছে that এ অ বিক্ৰী কৰিলে কি নাই নাই এইটো অলপমান বেছি কমপ্লিকেটেড হৈ যাব, এনেকে নবজাও। অকে, এতিয়া চাপোজ এ এ যিটো আছে এৰ লগত যথেষ্টখিনি কাৰ্বন ক্ৰেডিট আছে হয় নাই, আৰু এতিয়া বি এ কিনিবলৈ গৈ আছে। এতিয়া বি এ কিনাৰ পাছত বি এ যদি বেলেগকো যদি চেল কৰে, অকে, বা বি এ যেনেকাকে ইউজ কৰি আছে সেই চিষ্টেমছ খিনিত এৰ এপ্ৰুভেল থাকিব লাগিব, এৰ অনুমতি ভালকে থাকিব লাগিব। এনেকুৱা নহয় যে পইচা দিছে বুলিকে তেওঁলোকে মানে চব এলাউড, তেনেকুৱা নহয়। অকে, কিছুমান এথিক্স বোলা বস্তু আছে, সেই এথিক্স ইত্যাদি মৰেল ষ্টেণ্ডাৰ্ডছ ইত্যাদিৰ লগত কমপ্লাই কৰিব লাগিব। গতিকে যিটো হোষ্ট পাৰ্টি আছে, অকে, যোনে নেকি ইউজ বিলাক ফৰ্ম কৰি আছে, অকে, তেওঁলোকে বিফৰ দিছ ক্ৰেডিটছ কেন বি ট্ৰেডেড ইণ্টাৰনেশ্যনেলি the host country must formally authorize them. Okay, formally authorize দিব লাগিব that আপোনালোকে এইখিনি লৈছে, আপোনালোকে এইখিনি এইটো কামত লগাবলৈ পাৰে। অকে, চ' ইমানখিনি অনুমতি দিব লাগিব। অকে, এনেকুৱা নহয় যে পইচা আছে বুলি কে আপোনালোকে এৰ পৰা যিমান পইচা ঢালিব চব লৈ ল'ব, নিজৰ মৰ্জিৰে যেনেকা কাম কৰিব তেনেকুৱা নহব। আপোনালোকে এনভাইৰনমেন্ট ফ্ৰেণ্ডলি কাম বিলাকতে কাম কৰিব লাগিব। নেক্সট হৈ গ'ল আনাদাৰ ইম্পৰ্টেণ্ট আৰ্টিকল 6.2 আন্ডাৰত হয় এইটো হা, এইটো হৈ গ'ল দা কৰেছপণ্ডিং এডজাষ্টমেন্ট। অকে, মানে this is a crucial accounting rule designed to prevent double counting, আৰু double counting যাতে নেকি বাৰম্বাৰ নহয়। অকে, এটা কাৰ্বন ট্ৰেডিঙৰ এটা ট্ৰানজেকশ্যন যাতে নেকি দুবাৰকে কাউন্ট নহয়, সেইটোৰো এটা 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 মেকানিজম এটা বনোৱা গৈছেগে। অকে, যাতে নেকি ডাবল কাউন্টিং নহয়, সেই বস্তুটো উল্লেখ কৰা গৈছিলে আমাৰ ৰিচেন্ট নিউজত। অকে, এক্সাম্পল, when India sells a carbon credit to another nation or an international corporation, India must adjust its nation emissions ledger. তাৰ মানে এতিয়া আমাৰ যিটো এ আছিলে হয় না, আমাৰ যিটো এ আছিলে, এ যে 20 ইউনিটছ দিলে তাক, ঠিক আছে, এতিয়া এৰ লগত কিমান থাকিব গাইজ, 50 নহয়, এতিয়া এৰ লগত আছে 30 অনলি। অকে, চ' ধুনীয়াকে টাইম টু টাইম আপডেট কৰিব লাগিব। যদি টাইম টু টাইম ভালকে আপডেট নকৰে তেতিয়াহ'লে এৰ দিগদাৰ। ঠিক আছে, চ' তেনেকুৱা কথা, আপডেট কৰি থাকিব লাগিব। যদি আপোনালোকে আপডেট নকৰে তেতিয়াহ'লে এটা বস্তুকে বাৰম্বাৰ কাউন্ট কৰা হ'ব পাৰে, ৰাইট? চ' সেইটো ডাবল কাউন্টিং যাতে নেকি নহয়, চ' এইবিলাকৰ কাৰণে কিছুমান নতুন ৰুলছ ৰেগুলেশ্যন মেকানিজম বিলাক অনা গৈছিলে। সেইটো কাৰণে আৰ্টিকল 6.4 আৰ্টিকল 6.2 এই দুটা ধুনীয়াকে পঢ়ি ল'ব। আৰ্টিকল 6.4 is directly related to emission reduction, okay, units, আৰু আৰ্টিকল নম্বৰ 6.2 যদি আমি চাওঁ তেতিয়াহ'লে bilateral agreements, মানে কোনোবাই কাৰোবাক দি আছে, কোনোবাই কাৰোবাৰ পৰা লৈ আছে, কিন্তু সেইখিনি বস্তুৰ ডাবল কাউন্টিং ইত্যাদি যাতে নেকি নহয় সেইবিলাক আপোনালোকে এনচিয়ৰ কৰিব লাগিব। So this is about article 6.4 and 6.2. আশা কৰিছো ক্লিয়াৰ হ'ল, বুজি পালানে আপোনালোকে? বখতিয়াৰ হুছেইন আৰু যিসকলে আছা আশা কৰিছো বুজি পাইছা। যদি বুজি পোৱা নাই অলপমান ৰিভাইণ্ড কৰি লোৱা হা, আই হোপ আপোনালোকে বুজি পাবা। মই যিমান চিম্পল ভাৰো সিমান চিম্পল কে বুজাব চেষ্টা কৰিম। ঠিক আছে, অকে, লেটস মুভ অন। কুকাছ ইনিচিয়েটিভ, কুকাছ নামৰ এটা জাগা এটা আছে, অকে, কুকাছ ভিলেজ অফ জয়পুৰ ডিষ্ট্ৰিক্ট, জয়পুৰ ডিষ্ট্ৰিক্টত, তাতে কি কৰিছে তেওঁলোকে ৱাটাৰ হাৰ্ভেষ্টিং কৰিছে। চ' ৱাটাৰ হাৰ্ভেষ্টিং মানুহবিলাকে কেনেকুৱা কৰে, আমাৰ ৰুফটপ বিলাকতো কৰে হয় নাই, ঘৰ বিলাকৰ বিল্ডিং বিলাকতো কৰে, পানী টেংকি চেংকি তেনেকা থৈ দিয়ে তেনেকুৱা। তেওঁলোকে কি কৰিছে গাইজ, তেওঁলোকে ডাঙৰ এটা পণ্ড এটা বনাইছে, অকে, লেক টাইপ এটা পণ্ড এটা বনাইছে, গাঁত খান্দিছে, আৰু গাঁত খান্দি পেলাই যিটো তলত যিটো বটম আছে তলত কি কৰিছে এনেকা পলিথিন টাইপৰ, অকে, এটা পাৰ্টিকুলাৰ মেটেৰিয়েল এটা আছে, সেই পলিএথিলিন টাইপৰ এটা মেটেৰিয়েল আছে, সেইটো দি ধুনীয়াকে তলত লেয়াৰিং কৰি দিছেগে। অকে, এতিয়া কি হব, পানী বিলাক ধুনীয়াকে জমা হব, পানী বিলাক ইমান ঘপকে লেতেৰাও নহব, পানী বিলাক মাটিৰ তলত গুচিও নাযাব, হয় নাই, পানী বিলাক আল্টিমেটলি এভেইলেবল থাকিব for the people, for the farmers, for the agriculturists, তাকো in the region like Rajasthan. Okay, so সেই বস্তুটোক আমি কুকাছ ইনিচিয়েটিভ বুলি আমি কওঁ। So collective model successfully created a capacity to harvest 10 crore liters of monsoon runoff. নহলে আমাৰ মনচুনৰ সময়ত পানী চবখিনি নোহোৱা হৈ যায়, চব পানীখিনি আমাৰ তলত গুচি যায়, ৰাইট? চ' তেনেকুৱা। কিন্তু এই পাৰ্টিকুলাৰ ইনিচিয়েটিভটো অকল কুকাছত হৈছে বুলি নহয়, তাৰ আগতে দৌচা ডিষ্ট্ৰিক্টতো হৈছিলে, ইন দ্য চেম ৰিজন ৰাজস্থানত। অকে, so এইটো again very very important. Next, third, United Nations Oceans Conference, UNO. Okay,
Okay, বুজি পালা বাতিয়া? Okay, very nice, very nice. Concluded in June 2025 in Nice, okay, Nice নামৰ জাগা যেটো আছে in France, ঠিক আছে? So, তাতে এই particular conference টো আমাৰ হৈছিলে, কিন্তু এই conference টো ফ্ৰান্সত হৈছিলে, but ফ্ৰান্সে অকলে কৰা নাছিলে, ফ্ৰান্সে আমাৰ মিলি গৈছিলে with কোষ্টা ৰিকা, okay, কোষ্টা ৰিকা আৰু ফ্ৰান্স দুটাই মিলি পেলাই কৰিছিলে, okay, conduct কৰিছিলে। Ultimately ইয়াৰ যিটো টাৰ্গেট আছিলে, টাৰ্গেটটো হৈ গ'ল of the high seas, okay, মানে ইন্টাৰনেশ্যনেল ৱাটাৰ্ছ বুলিও আপোনালোকে ধৰি ল'ব পাৰে, that cover approximately 64% of the entire seas বা entire global ocean surface। আৰু ইয়াৰ পৰা আমি কিছুমান সিদ্ধান্তবিলাক লৈছিলো, like legally protect 30% of the world's ocean by the year 2030। then again European Commission এই কনফাৰেন্সটোত কৈছে, কমিট কৰিছে that 1 billion পইচা দিব, okay। then again ফ্ৰেঞ্চ পলিনেচিয়া তেওঁলোকে কৈছে that MPA বনাব, মানে মেৰিন protected area বনাব, কিমান ডাঙৰ? 5 million square kilometer of area, ইমান ডাঙৰ। then again quiet ocean ৰ কনসেপ্টৰ কথাও ডিসকাস কৰা গৈছে। quiet ocean ৰ কনসেপ্টটো মানে পলিউশন আমি কৰিব নালাগে ওচেনত, হেতুৰ কথা ইয়াতে কোৱা হৈছে। okay guys, then again কাৰণ চাওক quiet কনসেপ্টটো ইম্পৰ্টেন্ট হয়, কাৰণ পানীটো সাউন্ড ওয়েভছ বিলাক ট্ৰাভেল কৰে, সেইবিলাকে মাছ বিলাকক বা aquatic স্পেচিছ বিলাকৰ লগত ইন্টাৰফেয়াৰ কৰিব পাৰে। then again হৈ গ'ল Sariska Tiger Reserve। Sariska Tiger Reserve again very very important, okay, ক'ত আছে? particularly in the Rajasthan itself, Alwar district আছে, ঠিক আছে। historically বহুত বেছি important হয় এই particular topic to যদি আমি চাও, not only important for environment but also for geography, also for history, okay, ancient history কাৰণেও বহুত important হয়, okay, sorry medieval history কাৰণে। host the Kankarwari fort আছে ইয়াতে। Kankarwari fort কোনে বনাইছিলে? জয় সিং টুৱে বনাইছিলে, okay। আৰু এই ইয়াতে অৰংজেবে কি কৰিছিলে? দাৰা শিখক, okay, দাৰা শিখক তাতে ট্ৰেপ কৰি পেলাই গৈছিলে বা বন্দী বনাই পেলাই থৈছিলে, okay। so Sariska Tiger is a বিৰাট প্ৰকাণ্ড জাগা এটা হয়, okay। এইখিনি জাগাত আছে, এইখিনি জাগাত আছে approximately, okay, এইখিনি জাগাত আছে। আৰু Sariska Tiger Reserve ডাঙৰ জাগা এটা হয়, তাতে এই কাংকাৰৱাৰী ফৰ্টটো আছে। আৰু তাৰ বাহিৰেও ইয়াতে এটা বিজকি পাহাৰী নামৰ এটা চেপেলো আছে, বুদ্ধিষ্ট, okay। বুদ্ধিষ্টৰ বুদ্ধিষ্টৰ যিখিনি হিষ্ট্ৰী আছে সেইটো ইয়াৰ লগত জড়িত হৈ আছে। ইট এনকম্পাছেছ বিৰাট নগৰ, যাক নেকি বেৰাট বুলিও কোৱা যায়, which features ancient ruins of Buddhist monastery, okay। বুদ্ধিষ্ট মনেষ্ট্ৰী বিলাকৰ ruins বিলাক আছে, আগতে বুদ্ধিষ্ট মনেষ্ট্ৰী তাতে আছিলে। আৰু বুদ্ধিষ্ট চেতিয়া বা চেপল বিলাকো আছিলে, যাক নেকি অন বিজাকি পাহাৰী নামৰ জেগাটোত আছিলে। so Sariska Tiger Reserve very very important, okay। so এইটো যদি আমি চাও, declared as a wildlife sanctuary in 1955 and Tiger Reserve in 1978 under Project Tiger। next হৈ গ'ল Building Integrated Photovoltaics, BIPV ৰ full form কি হয় সেইটো আপোনালোকে জানি লওক। Building Integrated Photovoltaics, okay। so ইয়াতে আমি কি কৰিছো, আমাৰ ঘৰ বিলাকৰ যিবিলাক খিৰিকী ইত্যাদি আছে, okay, খিৰিকী হওক বা roof হওক, সেইবিলাকক আমি কনক্ৰিট টো বনাও, পকা বনাও। so পকা বনোৱাৰ পিছতো তাতে এটা এনেকা লেয়াৰিং বনাই দিব পাৰে of solar panels, okay। so সেইটো কনসেপ্টটো আমাৰ আহিছে, তাকে আমি কওঁ বিল্ডিং ইন্টিগ্ৰেটেড photovoltaics। এই পাৰ্টিকুলাৰ পিকচাৰটো চাইছে আপোনালোকে, চাই পেলাই গম পাই গ'ল, ৰাইট। so sunlight ultimately ইয়াতে কি হয়, sunlight আহে, sunlight excite কৰে electrons within this semiconductor material such as silicon, cadmium, telluride or perovskite, okay, to produce DC। so direct current হে form কৰে দেই, direct current form কৰে, and electrical inverter then converts the DC into the AC, আৰু তাৰপিছত আমি ইউজ কৰিবলৈ পাৰো। কিন্তু মনত ৰাখিব guys that ইয়াতে ডাইৰেক্ট কাৰেণ্ট হে বনে, okay। সানলাইটৰ আন্দাৰত ইয়াতে ডাইৰেক্ট কাৰেণ্ট বনে, তাৰপিছত আমি এইটো অল্টাৰনেটিভ আমি চেঞ্জ কৰিব লাগিব টু AC, অল্টাৰনেটিভ কাৰেণ্ট। Next হৈ গ'ল environment related হয়, because of plastic waste। so plastic waste ত বহুত এনেকুৱা বস্তুবিলাক আছে যিবিলাক আমাৰ বডিৰ কাৰণে বহুত বেছি harmful, আৰু হেতুৰ কাৰণে আমাৰ যিখিনি endocrine system আছে, okay, মানে আমাৰ যিখিনি হৰমোনছ বিলাক যে ওলাই, আমাৰ সেই গ্ল্যান্ডছ বিলাক, সেই এন্টায়াৰ সিস্টেমটোক endocrine system হয়। endocrine systemত থাকি গ'ল আমাৰ pineal gland, thymus হৈ গ'ল, ovary হৈ গ'ল, testicle হৈ গ'ল, hypothalamus, pituitary gland, এইবিলাক। সেই গ্ল্যান্ডছ বিলাক যদি আমি চাওঁ, সেই গ্ল্যান্ডছ বিলাকত প্ৰভাৱ পৰি আছে, why? because of this প্লাষ্টিক ওয়েষ্ট। এই প্লাষ্টিক ওয়েষ্ট বিলাকত যদি আমি চাওঁ তেতিয়াহ'লে
সেইবিলাকত এনেকুৱা বিসফেনল এ আছে, অকে। দেন এগেইন আমাৰ PFS আছে, ঠিক আছে, বা আমাৰ থেলেটছ বিলাক আছে, ঠিক আছে। সেইবোৰ বস্তুবিলাক আছে যিবিলাক আমাৰ কাৰণে একেবাৰে বেয়া, আৰু এইবিলাক আল্টিমেটলি আমাৰ ইট alters the normal hormonal signals within the human and animal body, ব্লকো কৰে sometimes, মিমিকো কৰে sometimes, তেনেকুৱা, অকে। সো আমাৰ হৰমোনাল যিখিনি আমাৰ চিষ্টেম আছে সেইখিনিত আমি চেঞ্জেছ দেখিবলৈ পাৰো, ঠিক আছে। গুড মৰ্নিং IQ2316, গুড মৰ্নিং। আশা কৰিছো সকলোৱে ভালকে আছে। আজি মৰ্নিংটো বহুত বিউটিফুল হৈ গৈছে, ৰাইট। ইয়াতে এটলিষ্ট গুৱাহাটী ফালে তেনেকুৱাই হয়, ঠিক আছে। আৰু সেই মাইক্ৰপ্লাষ্টিকছ বিলাক, বা মই যিখিনি কলো বিসফেনল এণ্ড অল, সেইবিলাক বহুত বেছি হাৰ্মফুল হয়। হিউমেন পেনিট্ৰেশ্যন পাথৱে, আমাৰ হিউমেনৰ বডিত সোমাই যাব পাৰে আৰু আমাৰ এণ্টায়াৰ আমাৰ ব্লাড ষ্ট্ৰীমতো আহি যাব পাৰে, অকে। Plastic fragments less than 5 millimeter enter the body through contaminated air, food and water supplies, আৰু ultimately tissue accumulation হ'ব পাৰে। আমাৰ breast milk, placenta, semen, testicular tissue এইবিলাক সকলোতে ডিটেক্ট কৰা গৈছে গাইছ, অকে। সকলোতে ডিটেক্ট কৰা গৈছে, সেইটো কাৰণে ভেৰি ভেৰি ইম্পৰ্টেণ্ট এই পাৰ্টিকুলাৰ নিউজটো হয়, ঠিক আছে। সো এই পাৰ্টিকুলাৰ যিখিনি টাৰ্মছ আছে সেই টাৰ্মছ খিনি মনত ৰাখিব। এইবিলাক সব কি হৈ যাব গাইছ, এইবিলাক সব হৈ যাব আমাৰ এইবিলাক এন্ডোক্ৰাইন ডিসৰাপ্টাৰ্স বুলি আমি কওঁ, বা EDC বুলিও আমি কওঁ, অকে। সো অল দিস কেমিকেলস আৰ এ নো থিং, বহুত ৰেড সিগনেল হয় এইবিলাক, অকে। ইণ্ডিয়াছ ফাৰ্ষ্ট সাস্টেইনেবল এভিয়েশন ফিউল, India's first sustainable aviation fuel SAF plant, এতিয়া এথানল সব ফালে এথানলে চলি আছে, নহয় জানো? কিন্তু চাওক, তেনেকুৱা ৰিলেটেড এথানলৰ পৰা প্ৰশ্ন আহে নাহে নাজানো, অলপমান কন্ট্ৰভাৰ্চিয়েল হয়, বাট ইয়াৰ পৰা প্ৰশ্ন আহিব পাৰে। SAF সাস্টেইনেবল এভিয়েশন ফিউল, সো ইয়াতো আমি কি কৰিছো, সিমিলাৰ কাইন্ড অফ কামে কৰিছো, অকে। যিটো আমাৰ এয়াৰক্ৰাফ্ট বিলাক, অকে, বা এই এয়াৰক্ৰাফ্ট বিলাকৰ যিটো ফিউল আছে সেই ফিউলটোতো আমি অলপমান এডিশ্যন কৰিছো, অকে। সো সেইবিলাকক আমি কি বুলি কওঁ, SAF বুলি আমি কওঁ। সো SAF is a cleaner bio-based or synthetic alternative, okay, bio-based or synthetic মানে দুটা টাইপ আছে, দুটা টাইপৰ SAF আছে, okay, দুটা টাইপৰ SAF আছে। এটা টাইপ হৈ গ'ল বায়'বেছ এছএফ। বায়'বেছ এছএফ আমি বায়' প্ৰডাক্টছ বিলাকৰ পৰা ল'ম, যেনেকে আমাৰ কুকিং অইল হৈ গ'ল, ৱেষ্ট এনিমেল হৈ গ'ল, ফেটছ হৈ গ'ল, এগ্ৰিকালচাৰ ক্ৰপ হৈ গ'ল, সেইবোৰৰ পৰা। তেনেকে চিন্থেটিক এছএফও আছে, যাক নেকি ই ফিউলছ বুলিও আমি কওঁগে, অকে। প্ৰডিউচ বাই কেমিকেলি কম্বাইনিং কেপচাৰ কাৰ্বন ডাই অক্সাইড directly with green hydrogen using clean renewable electricity through power to liquid, okay। সো দুটা আছে, এটা হৈ গ'ল সিনথেটিক হৈ গ'ল, যিটো নেকি আমি কেমিকেলি প্ৰসেস কৰি পেলাই বনাব লাগে, তাহলে আৰু এটা হৈ গ'ল আমাৰ বায়ো বেস। সো এছএফ যদি আমি চাওঁ তেতিয়াহলে পাৰ্টিকুলাৰলি দুটা আছে, okay। ক'ত বনি আছে এইখিনি, আমাৰ পানীপাত, okay, sorry, পানীপাতত বনি আছে ইন Haryana region, ঠিক আছে। সো এছএফ is a cleaner bio-based or synthetic alternative to conventional petroleum derived aviation turbine fuel sharing nearly identical chemical properties, ঠিক আছে। সো SAF এইটো হৈ গ'ল আমাৰ উৰণীয়া জাহাজ বিলাকৰ কাৰণে এটা হেৰি ই ই ই ফিউল, অকে। সো ইণ্ডিয়াছ ফাৰ্ষ্ট বেম্বু বেছ এথানল প্লান্ট ইনগ্ৰেটেড ইন আছাম, সেইটো আপোনালোকে নিশ্চয় জানে। ইনগ্ৰেশ্যন কোনে কৰিছিলে, আমাৰ PM ডাঙৰীয়া আহিছিলে, তেখেতেই কৰিছিলে, অকে। সো ইট ইজ গোইং টু বি ৱৰ্ল্ডছ ফাৰ্ষ্ট ইণ্ডাষ্ট্ৰিয়েল প্লান্ট ইঞ্জিনিয়াৰ টু মেনুফেকচাৰ কমাৰ্চিয়েল ফ্ৰম বেম্বু ফিডষ্টক অনলি, অকে। সেইটো কাৰণে ভেৰি ভেৰি ইউনিক হৈ যায়। বিল্ট এণ্ড অপাৰেটেড এজ এ জইণ্ট ভেঞ্চাৰ, কোন কোন আছে ইয়াতে, NRL আছে আমাৰ অসমত, আৰু ফ'ৰট্ৰাম যদি আমি চাওঁ ইট ইজ ফ্ৰম ফিনলেণ্ড। সো কোনে কোনে ইয়াতে জড়িত হৈ আছে তাৰ পৰা প্ৰশ্ন আহিব পাৰে, অকে। আমাৰ ইণ্ডিয়াৰ ফাৰ্ষ্ট বেম্বু বেছ এথানল প্লান্ট ইনগ্ৰেটেড ইন আছাম, আৰু তাৰ উপৰিও ৱৰ্ল্ডৰ ফাৰ্ষ্ট হয় য'ত নেকি অকল গ্ৰীণ বেম্বু ইউজ হ'ব এজ দ্য ফিডষ্টক, অকে। ফিডষ্টকটোৱে আমাৰ ইউজ হ'ব এজ দ্য চ'ৰ্চ, ঠিক আছে। সো এগেইন ভেৰি ভেৰি ইম্পৰ্টেণ্ট। ক'ত হৈছিলে গাইজ, ইন গোলাঘাট, অকে। PM ডাঙৰীয়া আহিছিলে, তেখেতে এইটো ইনগ্ৰেশ্যন কৰিছিল, অকে। তেতিয়াহ'লে আই ডোন্ট থিংক আৰু আমাৰ টপিকছ আছে। সো আমি গোটেইখিনি টপিকছ আমি চালো, আৰু পাৰ্টিকুলাৰলি আমাৰ 2026ৰ যিখিনি ইম্পৰ্টেণ্ট এনভাইৰনমেন্ট নিউজ আছে সেইখিনি আমি ডিছকাছ কৰিলো, অকে। সো আশা কৰিছো আপোনালোকে ভালদৰে বুজি পালে আৰু নোটছ আপোনালোকে বনাই থৈছে। ভেৰি নাইচ। ঋতুপৰ্ণা, ঋতুপৱন, চৰি, ঋতুপৱন। গুড মৰ্ণিং পৰমানন্দ। কিন্তু ক্লাছটো ইতিমধ্যে শেষেই হ'ল। চ' নেক্সট ক্লাছত আমি এগেইন লগ পাম। চ' আশা কৰিছো আপোনালোকে ভালকে নোটছ বিলাক বনালে আৰু আপোনালোকে প্ৰস্তুতি ভালদৰে চলাই নিয়ক। আৰু যদি আপোনালোকক এনি কাইণ্ড অফ হেল্প লাগে, চ' জাষ্ট ট্ৰাই
টু ৰিচ আছ, আমি লগালগ আমি ৰেচপণ্ড কৰিবলৈ চেষ্টা কৰিম। অ'কে, চ' অল দ্য বেষ্ট গাইজ, ভালকে পঢ়া শুনা কৰি পেলাই গৈ থাকক, ঠিক আছে? চ' আকৌ এনেকে লগ পাব পাৰো, কাইলৈ আকৌ লগ পাব পাৰো। চ' উই উইল ট্ৰাই আৱাৰ ভেৰি বেষ্ট যে আপোনালোকক লাষ্ট মিনিটলৈকে যিমানখিনি পাৰো সিমানখিনি পলিচ কৰি দিওঁ। অ'কে, চ' নেক্সট ক্লাছত এগেইন লগ পাম গাইজ, টিল দেন টেক কেয়াৰ এণ্ড ষ্টাডি স্মাৰ্ট। থেংক ইউ অল।